অধ্যক্ষ মহোদয় পবিত্ৰ সদন পবিত্ৰ সদনত অসমৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া ডাঙৰীয়াই তেওঁৰ ভাষণ দাঙি ধৰে আৰু তেওঁৰ ভাষণৰ ওপৰত সন্মানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়াই ধন্যবাদসূচক প্ৰস্তাৱ আগবঢ়ায় সন্মানীয় বিধায়ক সুশান্ত বৰগোহাঁই ডাঙৰীয়াই তাক সমৰ্থন কৰে মই বিৰোধী পক্ষক ধন্যবাদ জনাম যে যোৱা বছৰ আৰু এই বছৰ দুটা বছৰ তেখেতসকলে ৰাজ্যপালৰ ভাষণ দিয়াৰ সময়ত সদন ত্যাগ নকৰি যি উজ্জ্বল পৰম্পৰা দাঙি ধৰিছে তাৰ বাবে মই তেখেতসকলক ধন্যবাদ জনাম আমাৰ ৰাজ্যপাল সদনৰ সদস্য নহয় আৰু সেইবাবে সদনত আহিলে ৰাজ্যপাল মহোদয়ক সন্মান প্ৰদৰ্শন কৰা আৰু তেখেতক ধন্যবাদ জনোৱা এটা সদনৰ পৰম্পৰা আৰু ভাৰতৰ যদি লোকসভা আৰু ৰাজ্যসভালৈ আমি চাওঁ য'ত আমাৰ গোটেইবোৰ দলৰ সৰ্বোচ্চ নেতাসকল থাকে তাত আমি দেখা পাওঁ যে তেখেতসকলে কেতিয়াও ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন নকৰে ইউ ডি এফ দলৰ সুপ্ৰিমো বদৰুদ্দিন আজমল ডাঙৰীয়া লোকসভাত আছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ৰাজ্যসভাত আছে আমাৰ দলৰ নেতাসকলো বিৰোধী পক্ষত থাকোঁতে তেওঁলোক আছিল কিন্তু কেতিয়াও লোকসভা আৰু ৰাজ্যসভাত ৰাষ্ট্ৰপতিৰ ভাষণ বৰ্জন কৰা নহয় আৰু তেওঁলোকে ভাষণ দিয়াৰ সময়ত খুব সুন্দৰভাৱে ভাষণ শুনাৰ এটা উজ্জ্বল পৰম্পৰা ভাৰতৰ সদনত প্ৰতিষ্ঠা হৈছে মই আশা কৰোঁ যে লাহে লাহে আমি এটা তেনেকুৱা পৰম্পৰাৰ ফালে যাব লাগে আৰু আশা কৰোঁ যে এটা সময় আহিব আমি নিশ্চয় সেই পৰম্পৰাৰ ফালে গতি কৰিব পাৰিম ৰাজ্যপালৰ ভাষণৰ ওপৰত সন্মানীয় সদস্য দেৱব্ৰত শইকীয়া বিৰোধী দলপতি চক্ৰধৰ গগৈ আমিনুল ইছলাম গোবিন্দ বসুমতাৰী দিগন্ত বৰ্মন প্ৰদীপ হাজৰিকা ভাস্কৰজ্যোতি বৰুৱা সুমন হৰিপ্ৰিয়া আব্দুল বাটিন খণ্ডকাৰ ভৱেশ কলিতা দুৰ্গা দাস বড়ো আমিনুল ইছলাম ৰকিবুল হুছেইন পৃথিৱীৰাজ ৰাভা ৰামকৃষ্ণ ঘোষ মনোৰঞ্জন তালুকদাৰ জাকিৰ হুছেইন চিকদাৰ ৰূপজ্যোতি কুৰ্মী হাফিজ ৰফিকুল ইছলাম মিজবাহুল ইছলাম লস্কৰ কৃষ্ণেন্দু পাল চামছুল হুদা লৰেন্স ইছলাৰী অখিল গগৈ ধৰ্মেশ্বৰ কোঁৱৰ ডঃ আছিফ মহম্মদ নাজাৰ খনিধৰ তালুকদাৰ শ্বেৰমান আলী ডাঙৰীয়া আটাইকেইগৰাকী সন্মানীয় বিধায়কক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সদনত ৰাজ্যপালৰ ভাষণৰ সময়ছোৱাত বিৰোধী পক্ষৰ সদস্যসকলে স্বাভাৱিকভাৱে চৰকাৰক সমালোচনা কৰিছে শাসকীয় পক্ষই চৰকাৰৰ কাম কাজক প্ৰশংসা কৰিছে মই ভাবোঁ যে এখন ৰাজ্যৰ জীৱনত তিনিটা বছৰ বহুত যথেষ্ট বছৰ নহয় পঁয়সত্তৰটা বছৰৰ আমাৰ যি যাত্ৰা তাৰে এই তিনিটা বছৰ বহুত ডাঙৰ সময়সীমা নহয় কিন্তু এই তিনিটা বছৰত আমি ৰাজ্যৰ উন্নয়নৰ কেইবাটাও মাইলৰ খুটা প্ৰস্তুত কৰাৰ বাবে চেষ্টা কৰিছিলোঁ যোৱা কেইদিনমান আগতে ৰিপাব্লিক ডে পেৰেডত এন চি চিৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰে তেওঁলোকে মোক সাক্ষাৎ কৰিব আহিছিল মই তেখেতসকলক সুধিছিলোঁ যে গড় আৰু চাহপাতক যদি আমি বাদ দিওঁ তোমালোকৰ লগত একেলগে পেৰেড কৰা আন ছাত্ৰ ছাত্ৰীসকলে অসমৰ কি বিষয়ৰ ওপৰত ইণ্টাৰেষ্ট দিলে সমস্বৰে তেওঁলোকে মোক কৈছিল যে ছাৰ বিহু আমাক সকলোৱে ক'লে যে বিহু শিকাব লাগে বিহু আমি শিকিব খোজোঁ তেতিয়া মই দ্বিতীয় প্ৰশ্ন কৰিছিলোঁ যে বিহু তেওঁলোকে ক'ত দেখা পালে তেতিয়া তেওঁলোকে মোক উল্লেখ কৰিছিল যে ছাৰ আমি গিনিজ ৱৰ্ল্ড ৰেকৰ্ড যেতিয়া আমি কৰিছিলোঁ বিহু সমগ্ৰ ৰাষ্ট্ৰই সেইদিনাখন প্ৰত্যক্ষ কৰিছিল আৰু আমাৰ লগৰ ল'ৰা ছোৱালীবিলাকেও চাইছিল অধ্যক্ষ মহোদয় সৰু কথা এটা কিন্তু যোৱা তিনিটা বছৰত আমি অসমখনক কোনটো দিশত লৈ যাব খুজিছো যোৱা তিনিটা বছৰত প্ৰথমবাৰৰ বাবে সাতশ বছৰৰ ছশ বছৰৰ গৌৰৱময় ইতিহাস থকা আহোম ৰজাসকলৰ স্বৰ্গদেউসকলৰ মৈদাম যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব পাৰে যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওচৰত ফাইল গৈছিলে তাত ছাৰনাথ ভগৱান বুদ্ধৰ চাৰনাথ আৰু আহোম স্বৰ্গদেউসকলৰ চৰাইদেউ মৈদাম দুটা প্ৰস্তাৱ একেলগে গৈছিলে ছাৰনাথৰ লগত বাৰাণসীৰ সম্পৰ্ক আছে মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি কৈছিলোঁ যে এইবাৰ আপুনি চৰাইদেউক ভাৰতৰ একমাত্ৰ মনোনয়ন হিচাপে পঠাব লাগে আজি চৰাইদেউৰ বিৱৰ্তন চৰাইদেউৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ফালে লোৱা পদক্ষেপ আমাৰ সকলোৰে চকুত আজি বিদ্যমান হৈছে লাচিত বৰফুকনৰ গৌৰৱ গাথাত যিজন ব্যক্তিৰ যিজন মহাপুৰুষৰ মহাযোদ্ধাৰ কীৰ্তিৰে আজি অসমীয়াই নতুন প্ৰজন্মই আজিও সাহস আৰু প্ৰেৰণা লয় সেইগৰাকী ব্যক্তিক সেইগৰাকী মহাযোদ্ধাক সেইগৰাকী মহাপুৰুষক বিশ্বৰ মজিয়ালৈ লৈ যোৱাৰ বাবে আমি প্ৰচেষ্টা কৰা নাছিলোঁ আজি লাচিত বৰফুকনৰ চাৰিশ বছৰৰ জন্ম জয়ন্তী অনুষ্ঠিত হ'ল লাচিতৰ শৌৰ্য বীৰ্যৰ গ্ৰন্থ তেইছটা ভাষালৈকে ৰূপান্তৰ হ'ল আৰু হোলুঙাপাৰত আজি নিৰ্মীয়মান লাচিতৰ সুচ্চ প্ৰতিমূৰ্তিয়ে অসমীয়াৰ শৌৰ্য আৰু বীৰ্যক অনন্তকালৰ বাবে নৱপ্ৰজন্মক প্ৰেৰণা দিব আলাবৈ ৰণত একেদিনাই দহ হাজাৰ অসমীয়া যোদ্ধা শ্বহীদ হৈছিল কোনেও তাৰ ফালে চকু দেখো চকু কৰা নাছিল যে আমি কেনেকৈ তেওঁলোকক সন্মান জনাম ৰংঘৰ এছিয়াৰ প্ৰথম এম্পি থিয়েটাৰ বুলি কোৱা যায় সৌন্দৰ্যবৰ্ধনৰ প্ৰচেষ্টা হোৱা নাছিল যোৰহাটৰ জেলত কংগ্ৰেছৰ আটাইবোৰ নেতাই স্বাধীনতা আন্দোলনৰ সময়ত তাতে তেওঁলোকে দেশ মাতৃৰ হকে কৰা ত্যাগ যোৰহাট জেলৰ ভিতৰত আৱদ্ধ হৈ আছিল কুশল কোঁৱৰক তাত ফাঁচি দিয়া হৈছিল জেলখনৰ সৌন্দৰ্যবৰ্ধন হ'ব লাগে জেলখনক এক সংগ্ৰাহালয়লৈ ৰূপান্তৰ হ'ব লাগে মোৰ অসম মাতৃয়ে পঁয়সত্তৰ বছৰ অপেক্ষা কৰি চৰকাৰক সমালোচনা কৰাৰ কোনো অসুবিধা নাই কিন্তু লাচিত বৰফুকনটো অসমৰ সম্পত্তি চৰকাৰৰ সম্পত্তি নহয় ৰংধৰ অসমৰ সম্পত্তি চৰকাৰৰ সম্পত্তি নহয় চৰাইদেউৰ মৈদাম অসমৰ সম্পত্তি চৰকাৰৰ সম্পত্তি নহয় আজি মই দুখ অনুভৱ কৰোঁ যে বিৰোধী পক্ষৰ সদস্যসকলে চৰকাৰক হাজাৰ সমালোচনা কৰাৰ পিছতো লাচিত বৰফুকনৰ কাৰণে কৰবাতটো আমাক এটা ধন্যবাদ দিব পাৰিলেহেঁতেন কৰবাতটো চৰাইদেউ মৈদামৰ কাৰণে আমাক ধন্যবাদ দিব পাৰিলেহেঁতেন অখিল গগৈ ডাঙৰীয়াক মই সমালোচনা নকৰো শিৱসাগৰত মোক যথেষ্ট ধন্যবাদ দিছে আজি লাচিতৰ সুস্থ প্ৰতিমূৰ্তি কৰবাততো এই চৰকাৰখন ধন্যবাদৰ পাত্ৰ এইখন অসম তিনিখন মেডিকেল কলেজ আছিল মই স্বাস্থ্যমন্ত্ৰী হোৱাৰ আগত কংগ্ৰেছৰ দিনত ছখন হ'ল মই মোৰ কৃতিত্ব নিদিওঁ তাকো মই কংগ্ৰেছকে কৃতিত্ব দিওঁ ছখনলৈকে কিন্তু আজি সেই ৰাজ্যখনে পঁচিছখন মেডিকেল কলেজলৈ ধাৱমান হৈছে আমাৰ কল্পনাৰ ভিতৰত আছিল একেজন প্ৰধানমন্ত্ৰী নেতৃত্বতে ধলা শদিয়াত ব্ৰহ্মপুত্ৰৰ দলং নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব শদিয়াত সম্পূৰ্ণ হ'ব প্ৰথমবাৰৰ বাবে মাজুলী লখিমপুৰৰ লগতো সংযোগ হ'বৰ বাবে আগবাঢ়িছে যোৰহাটৰ লগতো সংযোগ হ'বৰ বাবে আগবাঢ়িছে কলিয়া ভোমোৰাত দুখন দলং হ'ব গুৱাহাটী উত্তৰ গুৱাহাটীৰ ওপৰত দলং হ'ব শৰাইঘাটৰ ওপৰত দ্বিতীয়খন দলং হ'ব শুৱালকুছি পলাশবাৰীৰ মাজতো দলং হ'ব আৰু ধুবুৰীৰ ফুলবাৰীতো দলং হ'ব কত লাগে মই কোৱা নাই ক'ত হৈ গ'ল সেইখিনি মনত পেলাব খুজিছো ই অসমৰ স্বৰ্ণিম দিন হয়নে নহয় বিজেপিৰ স্বৰ্ণিম দিন নহয় যদি ব্ৰহ্মপুত্ৰৰ ওপৰত অহা কেইদিনমানৰ ভিতৰত নাৰেংগী কলোৱা কোৰোৱাৰ দলঙৰ কাম আৰম্ভ হ'ব আৰু চাওঁতে চাওঁতে নুমলীগড়ৰ পৰা গহপুৰলৈ তলেদি সুৰংগ নিৰ্মাণ হ'ব এয়া অসমৰ স্বৰ্ণিম যুগ নহয় জানো তাৰ বিষয়ে আমি ক'তো উল্লেখ কৰা নাই যোৱা তিনিটা বছৰ অসমত অখিল গগৈ অখিল গগৈ জাগাত আছে ডক্টৰ হীৰেণ গোহাঁই হীৰেণ গোহাঁই জাগাত আছে তাৰ মাজতো তিনিটা বছৰ আমি আন্দোলন বিবৰ্জিত পৰিৱেশ অসমক দিছোঁ জনসাধাৰণে সিদ্ধান্ত লৈছে যে এতিয়া আন্দোলন নহয় আমাক বিকাশ লাগে আমাক বিৱৰ্তন লাগে যোৱা তিনিটা বছৰত সাত হাজাৰ ডেকা ল'ৰা ছোৱালীয়ে জংঘলৰ পৰা মূল খুঁটিলৈ উভতি আহিলে সুদা হৈ থকা মাতৃৰ বুকুখন আমি তেওঁলোকৰ সন্তানেৰে পূৰ্ণ কৰিলোঁ আজি প্ৰথমবাৰৰ বাবে বডোলেণ্ডত গ'লেও অ মোৰ আপোনাৰ দেশ বৰাক উপত্যকাত গ'লেও অ মোৰ আপোনাৰ দেশ উজনিত গ'লেও অ মোৰ আপোনাৰ দেশ নামনিত গ'লেও অ মোৰ আপোনাৰ দেশ আজি আমাৰ ৰাজ্যত কোনো এটা সংগঠন আজি নাই যোনে ভৌগোলিকভাৱে অসমক আজি দিখণ্ডিত কৰিব ইয়াত মেঘালয়ক দিয়া মাটিৰ কথা আলোচনা হৈছে কিন্তু অসমক পঞ্চাছ পঞ্চাছ বিভক্ত কৰাৰ ব্যক্তিসকলক আমি মূল সুঁতিলৈ উভতাই আনি অখণ্ড অসমৰ বাবে কামত আত্মনিয়োগ কৰাইছোঁ তাৰ কথা আজি আমি ইয়াত উল্লেখ কৰা নাই আজি জোনাইৰ পৰা কোকৰাঝাৰলৈ দিখণ্ডিত অসমৰ কথা আলোচনা হোৱা নাই অখণ্ড অসমৰ কথা আলোচনা হৈছে মাননীয় অধ্যক্ষ মহোদয় তিনিটা বছৰে অসমৰ ভৱিষ্যত সলনি কৰি পেলাইছে আজি সমগ্ৰ ভাৰতত অসমৰ ওপৰত চৰ্চা হৈছে আৰু সেইখন নতুন অসমৰ পৃষ্ঠভূমি আমি যোৱা তিনিটা বছৰত প্ৰস্তুত কৰিছো আজি আমাক সমালোচনা কৰাত কোনো অসুবিধা নাই কোনোবা নাজিৰাত এজন ব্যক্তিয়ে ভূমি নোপোৱাৰ কাৰণে সমগ্ৰ মিছন বচুন্ধৰা বেয়া তেনেকুৱা অদ্ভুত যুক্তিৰ কথা মই সদনত ক'ব খোজা নাই এইখন অসমক কিমান পৰীক্ষাগাৰ কৰা হয় বাইশ ফেব্ৰুৱাৰী আমি সকলোৱে জানো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা নেলিৰ ঘটনা আমি পাহৰা নাই নেলিত যোনেই নমৰক কিয় যাৰে তেজেৰে ভূমি ৰক্ত নহওক কিয় আমি অসমৰ মাটিত তেজৰ ফাকু নিবিচাৰো সেই দিনটো কোনোবা যদি ৰেচপঞ্চিবল পলিটিকেল পাৰ্টি হয় সেই দিনটোত মানুহে বিচৰা নাছিল নেকি যে সংযম হওক মানুহ সেই দিনটোত যেতিয়া সমগ্ৰ ভাৰত আমি মানো নামানো জয় শ্ৰীৰাম ধনীৰে মানুহ আৱেগিক হৈ আছিল সেই মুহূৰ্তত বটদ্ৰবা নগাঁও মৰিগাঁও জাগিৰোদ নেলী তাত যদি কোনোবাই ৰাজনৈতিক প্ৰত্যাহ্বান দিয়ে আৰু তাৰ পিছতো অসমৰ মানুহ সংযমী হৈ থাকিলে তাৰ পিছতো অসমৰ মানুহে এই চৰকাৰখনক সহযোগিতা কৰিলে তাতকৈ শান্তিৰ আৰু ডাঙৰ উদাহৰণ মই দিয়াৰ প্ৰয়োজন মই দুখ পাওঁ মই ৰাষ্ট্ৰীয় নেতা মই কাৰো নাম নলওঁ কিন্তু করবাত নহয় করবাত আমার দায়িত্ব যে আজির দিনট অন্তত মানে নেলির কাষেদি না যাও আজির দিনট মরিগর কাশেদি না যাও আজি দিন ময় না যাও নালার সাংসদ হলেও প্রত্যেক রাজ্যেরভিটির বিষয়ে আমি নজর লাগিছিল আমি বুঝি লাগিছিল তাক লৈ আমি ৰাজনীতি কৰিছো সেই দিনাখনেই যদি কোনোবাই জয় শ্ৰীৰাম আৰু কোনোবাই যদি বাছৰ পৰা নামি গৈ মানুহক প্ৰত্যাহ্বান এই ঘটনা যদি জাৰি জাগিৰোদ আৰু মৰিগাঁৱৰ ৰাজপথত যদি এবাৰৰ কাৰণেও আৰু এবাৰ অংকিত হ'লহেঁতেন এই অসমত সাম্প্ৰদায়িক যুঁজ সাম্প্ৰদায়িক জুই আমি নিৰাময় কৰিব পাৰিলোহেঁতেন অখিল গগৈ ডাঙৰীয়াই কৈছে যে মোৰ নামটো সাম্প্ৰদায়িকতাৰ কাৰণে ৰৈ যাব অখিল গগৈ ডাঙৰীয়াক মই বিনম্ৰতাৰে সৈতে ক'ব খোজো যে অসমত যদি এইখন চৰকাৰৰ নাম ৰখি যায় অসমত সংখ্যালঘিষ্ঠ মানুহৰ পৰা বাল্য বিবাহ ৰোধ কৰাৰ কাৰণে থাকি যাব এক্সট্ৰা জুডিচিয়েল কিলিঙৰ কাৰণে নহয় এইখন চৰকাৰৰ নাম থাকি যাব যে এইখন চৰকাৰে ড্ৰাগছৰ লগত কেতিয়াও কম্প্ৰমাইজ কৰা নাই অপৰাধৰ লগত কেতিয়াও কম্প্ৰমাইজ কৰা নাই এইখন চৰকাৰে ৰাজনীতিৰ ওপৰত গৈ সাহসৰ পৰিচয় দিছে কত গৈছিল এশজন মানুহৰ মৃত্যুৰ কাৰণে আমি কান্দিছো কিন্তু এই ড্ৰাগছ বেপাৰীবিলাকে হাজাৰ হাজাৰ যুৱকক কেনেকে জীৱন ধ্বংস কৰি দিছিল তাৰ কাৰণে আমি নাকান্দিম কোনোবা গড়ৰ চোৰাং চিকাৰী পুলিচৰ গুলীত মৰিছে তাৰ কাৰণে আমি কান্দিছো কিন্তু কথা কব নোৱাৰা গড় কেইটাৰ কাৰণে আমি কান্দা নাই ইতিহাসে ৰুমন্থন কৰিব এইখন চৰকাৰক কাজিৰঙাৰ কাজিৰঙাৰ ৰক্ষণাবেক্ষণৰ কাৰণে ইতিহাসে ৰুমন্থন কৰিব বুঢ়া চাপৰিৰ পৰা উচ্ছেদ কৰি কাজিৰঙাক শক্তি দিয়াৰ কাৰণে এইখন চৰকাৰক অসমৰ প্ৰজন্মই প্ৰজন্মই সোঁৱৰণ কৰিব অধ্যক্ষ মহোদয় এইখন চৰকাৰে কাৰো লগত কম্প্ৰমাইজ কৰা নাই ইয়াতে উদাহৰণ দিয়া হৈছে যেন এই চাৰিওটা বছৰ তিনিওটা বছৰ অসমৰ উন্নয়ন হোৱা নাই গুৱাহাটীৰ ফ্লাইঅভাৰবিলাকে কাক সোঁৱৰাই দিয়ে নতুন বিশ্ববিদ্যালয়বিলাকে কাক সোঁৱৰাই দিয়ে মেডিকেল কলেজবিলাকে কাৰ কথা কয় আৰু চুকে কোনে এটা অঞ্চল বাদ দিয়া হোৱা নাই যত উন্নয়নৰ এটা নতুন দিগন্ত আমি উন্মেষণ কৰিব বিচৰা নাই অধ্যক্ষ মহোদয় মই আজিও আহ্বান জনাম কেইটামান বছৰ অসমক দিয়ক আমাৰো নতুন প্ৰজন্মৰ সন্মুখত অযুত স্বপ্ন আছে পঁয়সত্তৰ বছৰ আৰম্ভ হৈছিল অনুপ্ৰেৱসৰ সমস্যাৰে নগা বিদ্ৰোহ মিজু বিদ্ৰোহ ভাষা আন্দোলন জনজাতীয় লোকৰ সৈতে সংঘাত বিদেশী বহিষ্কাৰ আন্দোলন আলফাৰ আন্দোলন এই মোৰ অসম মাতৃ আৰু কিমান কান্দিব পঁয়সত্তৰ বছৰত এটা বছৰ যোৱা নাছিল যিটো বছৰত মোৰ মোৰ অসম মাতৃৰ কোনোবা মাতৃৰ বুকু সোধা হোৱা নাছিল যোৱা বছৰটোত এজন সন্ত্ৰাসবাদীও মৰা নাই এজন পুলিচো মৰা নাই এজন সেনা বাহিনীৰ জোৱানো মৰা নাই কোনো শ্বহীদো হবলগীয়া হোৱা নাই আৰু সেনা বাহিনীৰ গুলীত কোনোবা মোৰ পথভস্ত্ৰ অসমৰ যুৱকেও মৃত্যু সাৱটি লবলগীয়া হোৱা নাই যোৱা তিনিটা বছৰৰ পিছত আজি অসমে এটা নতুন দিগন্ত দেখিছে আজি কোনখন চৰকাৰে কত কৰা নাই আজি সংখ্যালঘু অঞ্চলতো কোনো ব্যক্তিয়ে হতাশা আৰু নিৰাশাৰে সময় পাৰ কৰিবলগীয়া হোৱা নাই পোন্ধৰশ মেডিকেল চিটৰ ভিতৰত ডেৰশ মেডিকেল চিট অসমৰ সংখ্যালঘু ল'ৰা ছোৱালীয়ে লাভ কৰিছে আমি যদি মেডিকেল কলেজ যদি নবনালোহেঁতেন এই ডেৰশ ল'ৰা ছোৱালীয়ে পালেহেঁতেন প্ৰথমবাৰৰ বাবে অসমত আটাইতকৈ বেছি প্ৰধানমন্ত্ৰী আৱাস যোজনা সংখ্যালঘু লোকৰ ঘৰলৈ গৈছে ৰেচন কাৰ্ড নোপোৱা সংখ্যালঘু ব্যক্তিয়ে প্ৰথমবাৰ ৰেচন কাৰ্ড চুব পাইছে কথা কব আহিছে কোনে সাম্প্ৰদায়িকতাৰ ৰাজনীতি কৰিছে আজি মহিলা উদ্যমিতা আঁচনিত ফৰ্ম লব যাওঁতে সংখ্যালঘু লোকৰ মহিলাৰ প্ৰচেচন আমি দেখা নাই নেকি মাইক্ৰ ফাইনেন্সত লোন ৰেহাই কৰিব যাওঁতে আমি সংখ্যাগুৰুক দিছো সংখ্যালঘিষ্ঠক দিয়া নাই এনেকুৱা অভাৱ অভিযোগ কৰবাত আছে নেকি তাক লৈ আমি অভিযোগ কৰো কাৰ বাবে আমি কথা কওঁ অ মই যদি কওঁ সাতটা লৰা ছোৱালী জন্ম দিয়াটো বেয়া দুটা লৰা ছোৱালী জন্ম দিয়ক সি সংখ্যালঘু বিৰোধী নহয় তাতকৈ সংখ্যালঘুৰ ভালৰ কাৰণে কোৱা কথা একোৱেই হব নোৱাৰে আপোনালোকে কব নোৱাৰিলে সাহস নাছিল নহলে পয়সত্তৰ বছৰত সংখ্যালঘু লোকেও আজিৰ জীৱনতকৈ বহুত ডাঙৰ জীৱন পালেহেঁতেন মাত্ৰ ৰাজনৈতিক ভোট বেংক কৰি তেখেতসকলক ৰাখি দিয়াৰ কাৰণে আজিও তেখেতসকল দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বাস কৰে নীতি আয়োগে প্ৰতিবেদন দিলে যোৱা দহটা বছৰত আশী লাখ লোকক দৰিদ্ৰতাৰ কবলৰ পৰা আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰগোষ্ঠীৰ চৰকাৰখনে মুক্ত কৰা কি কি এচিভমেণ্ট নহয় এইটি লেক্স আশী লাখ লোক দৰিদ্ৰতাৰ পৰা মুক্ত হ'ল চাহ বাগিচাৰ ভোট বেংকৰ ওপৰত আমি কিমান বিধায়ক হলো বাগিচাৰ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাব নালাগে তিনি শতাংশ ৰিজাৰ্ভেশ্যনৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে কিয় অপেক্ষা কৰিবলগীয়া হ'ল চাহ বাগিচাৰ শ্ৰমিকসকলে চৰকাৰ নাছিল শাসন নাছিল চৰকাৰো আছিল শাসনো আছিল মাত্ৰ সদিচ্ছা নাছিল বাগিচাত হাইস্কুল হ'ব লাগে দায়িত্ব আৰু কৰ্তব্য নাছিল মই য'ত ৰাজনীতি কৰো তাত বাগিচাৰ মানুহে মোক ভোট নিদিয়ে কিন্তু বাগিচাৰ ভোটেৰে অসমত বহু মুখ্যমন্ত্ৰীয়ে এই সদন শুৱনি কৰিছিলে তেখেতসকলৰ দায়িত্ব আৰু কৰ্তব্য নাছিলে আজি এশখন স্কুল প্ৰতিষ্ঠা হ'ল আৰু এশখন স্কুল প্ৰতিষ্ঠা হ'ব মন্ত্ৰীসকল যেতিয়া আপোনালোকৰ বিধানসভাত যায় আপোনালোকে উচ্চস্বৰে প্ৰশংসা কৰে সেই প্ৰশংসা এই সদনলৈকেও লৈ আহক মই যিমান সমষ্টিৰ বিধায়কৰ তাত যাওঁ আজি আব্দুল বাটিন খণ্ডকাৰ ডাঙৰীয়াক সোধক এটা মাত্ৰ আবেদন কৰিছিল ছাৰ এই দলংখন কমপ্লিট কৰি দিয়ক পঁয়ত্ৰিশ কোটি টকা লাগে সৃজন গামত আজি দলং হৈ গ'ল মই যোৱাৰ দিনাখনতো মোক ভূয়সী প্ৰশংসা কৰিছে সদনত কৰাত আপত্তি কি মাননীয় অধ্যক্ষ মহোদয় কোনোবা জেগাত নিজৰ গাঁৱৰখনৰ মাটি যেতিয়া কলহত সেই মাটি পূৰ্ণ কৰি সেই কলহ যেতিয়া নতুন দিল্লীত যায় শ্বহীদ উদ্যান বনাবৰ কাৰণে তাকো বিৰোধিতা কৰা হয় নেকি মোৰ গাঁৱৰ মাটিৰে কেপ্টেইন জিণ্টু গগৈৰ সমাধি হ'ব আকৌ আপত্তি কৰিব লাগিব আৰু সেই অনুষ্ঠানত যোৱা বিধায়কসকলৰ ওপৰত দলীয় শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব তাতকৈ নিকৃষ্ট মানসিকতা নিকৃষ্টতম মানসিকতা কি হ'ব বাৰু সমাধিকাৰ হৈছে কেপ্টেইন জিণ্টু গগৈ মাটি ক'ৰ পৰা যাব নাজিৰাৰ পৰা যাব মাটি ক'ৰ পৰা যাব জালুকবাৰীৰ পৰা যাব মাটি ক'ৰ পৰা যাব ধুবুৰীৰ পৰা যাব তাতো ৰাজনীতিকৰণ হয় নেকি তাতো ৰাজনীতিকৰণ হয় নেকি মাটি কত যাব কনকলতা বৰুৱা বিশ্ববিদ্যালয় হব তাতো আমাৰ আপত্তি আছে শাসন নকৰিলো দেশত দিব পৰা বস্তুখিনি নিদিলো কণ্ট্ৰিবিউশ্যন নকৰিলোঁ এতিয়া প্ৰশ্ন হৈছে মোৰ মাটি মই নিদিওঁ দেই কনকলতা বৰুৱা বিশ্ববিদ্যালয় হ'ব আৰু সেই বিশ্ববিদ্যালয়ত মাটি মোৰ সমষ্টিৰ পৰা মই নিদিওঁ কলংকিত ইতিহাসত কলংকিত অধ্যায়ৰূপে ৰৈ যাব এই কথা আমি মনত ৰাখিব ইয়াতকৈ দুখ আৰু পৰিতাপৰ ৰাজনীতি কি হ'ব পাৰে তিৰংগ পতকাই যেতিয়া আমাক আহ্বান কৰে তাত ইউ ডি এফ বিজেপি কংগ্ৰেছ চি পি এম নাথাকে যেতিয়া পদুমে আহ্বান কৰিব তাত কমল তেতিয়া তাত বিজেপি ইউ ডি এফ থাকিব কংগ্ৰেছ থাকিব কিন্তু তিৰংগাই যেতিয়া আহ্বান কৰে তেতিয়া তাত এ জি পি বিজেপি ইউ ডি এফ নাথাকে যেতিয়া ৰাষ্ট্ৰীয় নেতাই বেৰিকেড ভাঙিবৰ কাৰণে যুৱকক অনুপ্ৰাণিত কৰে তাতকৈ দেশৰ দেশত কি থাকিব পাৰে ইউ কেনট কাম টু আছাম টু ইনষ্টিগেট পিপুল বাইষত মই অসমক বিদায় দিবৰ কাৰণে আহিলো ঊনাশীৰ পৰা পঁচাশীত শ্বহীদৰ শৰীৰত বগা কাপোৰ পিন্ধাবৰ বাবে আহিলো আৰু এইবাৰ মই আহিছিলোঁ সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰাৰ বাবে এইখন চৰকাৰ আমি আৰু এবাৰ মেছেজ দিব খুজিছো যে অসম এতিয়া পৰিৱৰ্তন হৈছে আৰু পৰিৱৰ্তিত অসমত অসমৰ জয় গান হ'ব অসমক আকৌ আগৰ পৰিস্থিতিলৈ পঠিওৱা দিয়া ৰাজনীতি আমি মানি ললওঁ আৰু মানি লোৱা নহব পৰিয়ালক পূজা নকৰো অসম মাতৃক পূজা কৰিম ভাৰত মাতৃক পূজা কৰিম এয়া হল নতুন অসম এয়া হল নতুন ভাৰত মাননীয় অধ্যক্ষ মহোদয় ইয়াত প্ৰশ্ন উত্থাপন হৈছে যে মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে অধ্যক্ষ মহোদয় প্ৰশ্ন হৈছে হিমন্ত বিশ্ব শৰ্মা ক'তো হেলিকপ্তাৰত নুঘুৰে অসমৰ মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে আৰু হেলিকপ্তাৰত ঘূৰাটো প্ৰমোদ ভৱন নহয় ভয় লাগি থাকে ওপৰৰ পৰা কেতিয়া তলত পৰি সৰিব বহুত মানুহ আছে হেলিকপ্তাৰত উঠিব দিলেই নুঠে বোলে মই নাযাওঁ যেতিয়া কাজিৰঙাৰ ডাৱৰৰ মাজেদি হেলিকপ্তাৰ যায় তাত কোনেও এনজয় নকৰে তাত মাত্ৰ ইমানেই ভগৱানক খাটি কাকুতিমিউনিটি কৰি থাকে যে যেনে তেনে যাতে লেণ্ডিং হয় কোনোবাই যদি ভাবে যে হেলিকপ্টাৰত মানুহে প্ৰমোদ ভৱন কৰে তাতকৈ আৰু দুখৰ কথা আৰু একো হ'ব নোৱাৰে হেলিকপ্তাৰত যদি মই নাযাওঁ আমাৰ বড়ো সাহিত্য সভাকো ক'ব লাগিব যে একেদিনাই কোকৰাঝাৰত মিটিং নিদিব একেদিনাই মিচিং সাহিত্য সভাকো ক'ব লাগিব ধেমাজিত মিটিং নিদিব যোৱাকালি মিচিং ইউথ ফেষ্টিভেল আছিলে তাৰমানে মই ৰাতি মিচিং ইউথ ফেষ্টিভেল এটেণ্ড কৰি ৰাতি ৰাতি মই গাড়ী দি আহি পেলাই ইয়াতে মই সদনত আপোনালোকৰ লগত একত্ৰিত হ'ব লাগিব অধ্যক্ষ মহোদয় কংগ্ৰেছী মুখ্যমন্ত্ৰীবিলাকে কি হেলিকপ্তাৰ নুঘূৰে নেকি মই তৰুণ গগৈ ডাঙৰীয়া জ্যেষ্ঠজন তেওঁৰ কথা মই নানো ইয়ালৈকে অধ্যক্ষ মহোদয় অসম ভাৰতৰ কোনখন কংগ্ৰেছ ৰোলৰ ষ্টেটৰ চিফ মিনিষ্টাৰ হেলিকপ্তাৰত নুঘূৰে মোক এখন মাত্ৰ মোক নাম দিয়ক কোনজন কংগ্ৰেছ মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰত নুঘূৰে তাৰ বিষয়ে মোক মাত্ৰ এটা আপোনালোকে আপোনালোকে এটা দি দিয়ক মই যিমান দূৰ জানো আন্দমান নিকোবৰত হেলিকপ্টাৰ আছে অন্ধ্ৰ প্ৰদেশত হেলিকপ্তাৰ আছে অৰুণাচল প্ৰদেশত আছে বিহাৰত আছে ছত্তিশগড়ত আছে গুজৰাটত আছে হাৰিয়ানাত আছে হিমাচল প্ৰদেশত আছে জম্মু কাশ্মীৰত আছে ঝাৰখণ্ডত আছে কৰ্ণাটকত আছে শ্বিপশন এভিয়েচন কেৰেলাত মাৰ্কশ্বিত মুখ্যমন্ত্ৰী হেলিকপ্তাৰ গৈ পিনারি ভিজাইন আর কোম্পানিটির নাম কি শিপশন এভিয়েশন মহারাষ্ট্রত আছে মণিপুরত আছে মেঘালয়ত আছে নাগালে আছে উড়িষ্যাত আছে পাঞ্জাবত আছে রাজস্থানত আছে তামিলনাডুত আছে তেলেংগানাত আছে ত্রিপুরাত আছে ইউপিত আছে উত্তরাখণ্ডত আছে আৰু অখিল গগৈ ডাঙৰীয়াৰ প্ৰেৰণাৰ প্ৰতীক মমতা বেনাৰ্জীৰো হেলিকপ্তাৰ এই ধৰণৰ বিতৰ্ক এই সদনত লৈ আহিব লাগে নেকি মোৰ লৰা ছোৱালী আৰু ৱাইফ হেলিকপ্তাৰত নুঘূৰে সদনত ৰাজ্যপালৰ ওপৰত ভাষণৰ উত্তৰ হ'ব ইয়াতে অসমৰ কথা আলোচনা নহয় মুখ্যমন্ত্ৰী কিহত ঘূৰিলে ই এটা আলোচনাৰ বিষয়বস্তু হ'ব পাৰে নেকি কংগ্ৰেছ দলে এই প্ৰশ্ন উঠাৰ আগতে মইতো জীৱনত হেলিকপ্তাৰতে প্ৰথম উঠিছোঁ হিতেশ শইকীয়া ডাঙৰীয়াৰ লগত মইতো জীৱনত প্ৰথম হেলিকপ্তাৰে উঠিছোঁ তৰুণ গগৈৰ লগত আজি আপোনালোকে গৈ পেলাই কওক হিমাচল প্ৰদেশৰ দৰে ৰাজ্য এখনতো কিহৰ কাৰণে স্কাই ওৱান এয়াৰ চাৰ্টাৰ কোম্পেনী দুটা দুটা কোম্পেনী ৰাখি থৈছে হেলিকপ্টাৰত কাৰণ হিমন্ত বিশ্ব শৰ্মা বা কৰ্ণাটকৰ চিদাৰামায়ে হেলিকপ্তাৰত নুঘূৰে মুখ্যমন্ত্ৰী হেলিকপ্তাৰ কিয় ঘূৰে গভমেণ্টৰ কামত ঘূৰে এফিচিয়েঞ্চি বাঢ়ে আজি মই ডিব্ৰুগড়ত মিটিং এখন কৰি আহি গধূলি গুৱাহাটীত কেবিনেট কৰিব পাৰোঁ এইবিলাক যদি আপোনালোকে বিতৰ্কলৈকে আনিব খোজে মই মই তোৰ কৰা বাদ দিব লাগিব মই ঘূৰা বাদ দিব লাগিব মই যিমান দূৰ শৰীৰে ক'ব সিমান দূৰে যাম এটা এই ধৰণৰ যদি বিতৰ্ক হয় এনেকুৱা ধৰণৰ হেলিকপ্টাৰত ঘূৰি ফুৰে যেন মই কিবা ইয়াতে এটা বাৰ বহাই লৈছোঁ হেলিকপ্টাৰত ইয়াত কিবা কৈ লৈছোঁ প্ৰমোদ ভৱন কৰি লৈছো এনেকুৱা ধাৰণা সাধাৰণ মানুহক দিব নালাগে আগতে ৰেলত ঘূৰিছিল চব এম এল এ দিল্লীত গৈছিল ৰেলত আপোনালোক এতিয়া কোকেইজন দিল্লীত যায় ৰেলততো কোনো নাযায় ছবিটো উৰাজাহাৰত যায় সময় পৰিৱৰ্তন হৈছে মানুহে টাইম মেনেজমেণ্ট শিকিছে মানুহক কাম কৰিব লাগে যদি কংগ্ৰেছৰুল ষ্টেটবিলাকে হেলিকপ্তাৰ বাদ দি দিয়ে তেতিয়া মই ক'ম সদায় হজৰত মহম্মদক মনত ৰাখিব লাগে মিঠাই খোৱা বাদ দিয়ক তাৰপিছত বেলেগক মিঠাই খোৱা পৰামৰ্শ দি থাকক নিজে চব কৰি ল'ম আজি অন্তত মই নাম নলওঁ কংগ্ৰেছৰ এজন নেতা আছে তেওঁতো সাধাৰণ এম পিহে তেওঁ কিয় চাৰ্টাৰ ফ্লাইটত ঘূৰি ফুৰে যাত্ৰা হয় যাত্ৰাত ভেনিটি গাড়ী আহি যায় ভেনিটি গাড়ী কোনে ইউজ কৰে চিনেমা এক্টৰবিলাকে অখিল গগৈ ডাঙৰীয়াৰ দেখাৰ সৌভাগ্য হৈছিল নেকি ভিতৰ সেইখনতো যাব নিদিয়ে ভিতৰত যিখন আচল গাড়ী তাক কতো যাব নিদিয়ে তাত ৰাতিপুৱা আৰম্ভ হয় চাউথ ইণ্ডিয়ান নৰ্থ ইণ্ডিয়ান ব্ৰেকফাষ্ট দি তাততো কোনো যাব নিদিয়ে বাৰু আমাৰ ইয়াত আমাৰ গুৱাহাটী লৰাজনে দিয়া সৰু সুৰা এথেনিক ফুড খাব পায় আৰু কিন্তু বাকীটোতো ভিতৰ আৰু ৰাতি আৰু দিনততোতো কাকো যাব নিদিয়ে আৰে ভাই কি কই বাইশ বছৰ তাতে পাপ কৰি অহা নাই জানো গতিকে গতিকে মই আগতে খবৰ পাম না পিছত বেলেগে পাব পাপৰ প্ৰাশ্চিত্য সেইকাৰণে যিমান আঠ ঘণ্টা কাম কৰিলে হয় ষোল্ল ঘণ্টা কৰো ন প্ৰাশ্চিত্য অধ্যক্ষ মহোদয় যিবিলাক বিতৰ্কই দেশখনকো সহায় নকৰে আৰু আমিও সহায় নহওঁ সেই বিতৰ্কৰ পৰা আমি দূৰত থাকিলেই ভাল অধ্যক্ষ মহোদয় কেইটামান প্ৰশ্ন উত্থাপন হৈছে মই যিমান পাৰোঁ সংক্ষেপতে উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম অধ্যক্ষ মহোদয় মিছন বসুন্ধৰাৰ ওপৰত মই ইতিমধ্যে উত্তৰ দিছোঁ এটাই মাত্ৰ ডাটা আপোনালোকে চাব যিটো খুব প্ৰয়োজনীয় ডাটা মিছন বচুন্ধৰাত আমি অফাৰৰ ছেটেলমেণ্ট দিছোঁ দুই লাখ ঊনত্ৰিছ হাজাৰ ছশ ঊনাষাঠিজন ভেৰি ইম্পৰ্টেণ্ট ফিগাৰ আৰু এইটো অৰুণোদয় নহয় যে বেনিফিচিয়াৰী বাঢ়ি থাকিব লাগে যোগ্যজনে পাব লাগে দুই লাখ ঊনত্ৰিছ হাজাৰ ছশ ষাঠিজনৰ ভিতৰত এছ টি এছ চি অ বি চি মিলি কিমানজন এক লাখ পঁচান্নব্বৈ হাজাৰজন ওৱান লাখ নাইণ্টি ফাইভ থাউজেণ্ড আউট অফ টু লাখ টুৱেণ্টি নাইন থাউজেণ্ড ত্ৰিশ হাজাৰজন জেনেৰেল মানুহে পাইছে মাটি আৰু এক লাখ পঁচান্নব্বৈ হাজাৰ এছ টি এছ চি আৰু অ বি চিয়ে মিছন বসুন্ধৰাত মাটি পাইছে ইয়াতকৈ এই মাটিৰ প্ৰতি ইয়াতকৈ আৰু কি সন্মান হ'ব পাৰে অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় নন কেডেষ্ট্ৰেল ভিলেজৰ আমি ফ্লাইং সম্পূৰ্ণ কৰিছোঁ এইট হাণ্ড্ৰেড ফৰ্টি নাইন ড্ৰোন ফ্লাইং ছাৰ্ভে টু ছেভেণ্টি নাইনৰ কমপ্লিট কৰিছোঁ আৰু ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছৰ ভিতৰত আমি নন কেডেষ্টেল ভিলেজকো চবকে মাটিৰ অধিকাৰ দিব পাৰিম বহুত জনজাতীয় লোকে মাটিৰ পট্টা পাব অসমৰ ইতিহাসত জনজাতীয় লোকক ন্যায় কৰাৰ ক্ষেত্ৰত এই চৰকাৰখনৰ নাম সোণালী আখৰেৰে সদায় লিখাৰ অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় ইয়াতে মাইক্ৰ ফাইনেন্সৰ লোনৰ কথা কোৱা হৈছে অধ্যক্ষ মহোদয় এই কামবিলাকটো আজি ইয়াত উল্লেখ কৰাৰ পৰিৱৰ্তে মাইক্ৰ ফাইনেন্সৰ লোন ৰেহাইটো কংগ্ৰেছে কেতিয়াবাই কৰি দিব পাৰিলেহেঁতেন আমাৰ আমি ৰাইজক প্ৰতিশ্ৰুতি দিছো ৰাইজ সন্তুষ্ট নহলে আমাক ভোট নিদিব কিন্তু কংগ্ৰেছ দলে আমাৰ মেনিফেষ্টোখনৰ ওকালতিটো কংগ্ৰেছে কৰাৰটো প্ৰয়োজন নাই কংগ্ৰেছ দলে যদি মাইক্ৰ ফাইনেন্সৰ লোন ৰেহাই দিয়াটো বিচাৰিছিল নীতিগতভাৱে তেওঁলোকৰ দিনত কিয় নাই নকৰিলে এজন অকলে লোন ৰেহাই নিদিলে অধ্যক্ষ মহোদয় আমি কি কৰিছো এই মুহূৰ্তলৈকে এঘাৰ লাখ তিৰান্নব্বৈ হাজাৰ ছশ ছাব্বিছ গৰাকী মহিলাক আমি লোনৰ পৰা ৰেহাই দিছো দুহেজাৰ একাশী কোটি টকা আমি খৰচ কৰিছো আৰু যদি এইখিনিৰ নামে সৈতে আপোনালোকক লাগে এচেম্বলিত প্ৰশ্ন কৰক এঘাৰ লাখ তিনি হাজাৰ ছশ ছাব্বিছগৰাকী মহিলাৰ আমি নাম ইয়াতে লৈ আহিম ইমান ডাঙৰ লোন ৰেহাইৰ কাম অসমৰ ইতিহাসত আগত কেতিয়া হৈছে পঁয়সত্তৰ বছৰত বানে কিমান বাৰ এই অসমখনক গৰখিলে এই অসমৰ জীৱনলৈ কিমান দুৰ্যোগ আহিলে কোনোবা এটা উদাহৰণ আছে কংগ্ৰেছৰ দিনত এক লাখ কোনোবা ব্যক্তিক লোন ৰেহাই দিয়া আজি আমাৰ চৰকাৰৰ তিনিটা বছৰৰ বিজয় যাত্ৰা মাত্ৰ তিনিটা বছৰ সম্পূৰ্ণ হোৱাই নাই তিনিটা বছৰ দহ মেড হ'ব নেকি আৰু এটা বছৰ ময়ে অলপ অলপ বঢ়াই কৈ আছো তিনিটা বছৰ বুলি দুবছৰ আঠ মাহত এঘাৰ লাখ তিৰান্নব্বৈ হাজাৰ ছশ ছাব্বিছগৰাকী মহিলাই লোন ৰেহাই পালে আৰু এইবাৰ আৰু এক লাখ পঁয়ষষ্ঠি হাজাৰ মহিলাক লোন ৰেহাই দিয়াৰ বাবে বিত্তমন্ত্ৰীগৰাকীয়ে প্ৰস্তাৱনা আনিব আমি কমিটমেণ্ট কমপ্লিট কৰিহে আমি ইলেকশ্যনলৈকে যাম আমাৰ পৰীক্ষা সদায় নল'ব এদিনেই পৰীক্ষা দিম আমি এদিনেই পৰীক্ষা দিম আৰু মই জানো পৰীক্ষাৰ কসতিশীলত আমি উত্তীৰ্ণ হ'ম আৰু দুই হাজাৰ ছাব্বিছত মই আজিয়ে কৈছোঁ এশতকৈ তলত চিট লৈ গভমেণ্ট নহয় হাণ্ড্ৰেড পাক্কা টেণ্ডুলকাৰে চেঞ্চুৰি নামাৰে আমিও মাৰো পুৰা এশ আপোনালোক আৰু তেওঁলোকতো একেই দুটা বেলেগ নেকি অধ্যক্ষ মহোদয় মাইক্ৰ ফাইনেন্সৰ লোন ৰেহাইৰ ক্ষেত্ৰত আমি চাৰিটা নীতি অৱলম্বন কৰিছিলো যাতে হাউছে জানে প্ৰথম আমি সিদ্ধান্ত লৈছিলো যে লোন ৰেহাই দিয়াৰ আগতে যিসকলে লোন নিয়মিতভাৱে ঘূৰাই দি আছে তেওঁলোকক আমি প্ৰেৰণা দিব লাগে কাৰণ নহ'লে এইটো আন এথিকেল হ'ব যে লোন নিদিয়াসকলক ঘূৰাই দিলো লোন দিয়াসকলক একো নিদিলো প্ৰথম বছৰত আমি পঁচিছ হাজাৰ টকালৈকে তেওঁলোকক উদগনি দিলোঁ দ্বিতীয় বছৰ আমি কি কৰিলো আমি কলো যে যিসকলে মাত্ৰ তিনি মাহৰ কাৰণে লোন দিব পৰা নাই আদাৰৱাইজ তেওঁলোকে দি আছিল তেওঁলোকক আমি উদগনি জনালো তিনি মাহৰ এন পি এও আমি দিলো আৰু তেওঁলোকক আমি পোন্ধৰ বিছ হাজাৰ টকা কৰি উদগনি দিলো যোৱা বছৰ আমি পঁচিছ হাজাৰ টকালৈকে লোন লোৱা আই মাতৃ সকলোকে এন' চি দিলো আৰু এই বছৰ পঞ্চাছ হাজাৰ টকালৈকে লোন লোৱাসকলক এন অ' চি দিম সাতাইছত পঁচিছ চনত পঁয়সত্তৰ হাজাৰলৈকে দিম আমি ছাব্বিছলৈকে আমাৰ কমিটমেণ্ট আমি পূৰা কৰি পেলাম আৰু বেংকে কাকো নটিছ নিদিয়ে এক লাখৰ ওপৰৰ বৰুৱাৰকহে বেংকে নটিছ দিয়ে যি মাইক্ৰ' ফাইনেন্স নহয় দে বিকাম এম এছ এম যি মাইক্ৰ ফাইনেন্স লোন আছে এই লোনবিলাক কোনো বেংকে নটিছ নিদিয়ে কাৰণ তেওঁলোকৰ লগত চৰকাৰৰ এময়ো হৈ গৈছে যে আমি পৰ্যায়ক্ৰমে আপোনালোকক দি থাকিম আপোনালোকে আমাক দি থাকিম অধ্যক্ষ মহোদয় এই হাউচৰ কৃতিত্ব অসমৰ অৰুণোদয় এতিয়া জগত জিনিলে কৰ্ণাটকতো অৰুণোদয় মধ্য প্ৰদেশতো অৰুণোদয় না কংগ্ৰেছ না বিজেপি আজি অৰুণোদয় দৰিদ্ৰতা নিৰ্মূলৰ ক্ষেত্ৰত এটা উদাহৰণ ৰৈ গ'ল আজি মধ্যপ্ৰদেশৰ লাডলী লক্ষ্মী আমাৰ বিষয়াসকলে তাত গৈ প্ৰেজেণ্টেশ্যন দি আহিছিল সেই স্কীম তাত লোৱা হৈছিল কৰ্ণাটকত আজি মহিলাসকলক দিয়া স্কীম ৱেষ্ট বেংগলত মহিলাসকলৰ দিয়া স্কীম অৰুণোদয়ে অৰুণ যেনেকৈ আগতে উদয় হয় তেনেকৈ অৰুণোদয় আগত উদয় হৈছিল এতিয়া চব ভাৰতৰ ষ্টেটেই আমাক ফল' কৰিছিল এতিয়া আমি নতুন দিগন্তলৈ যাব খুজিছো যে যাৰ ৰেচন কাৰ্ড আছে তেওঁ এটা অৰুণোদয় পাব পাৰে নেকি যাৰ ৰেচন কাৰ্ড আছে তেওঁ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভৰত আয়ুষ্মান অসম পালে এইবাৰ আমি চেষ্টা কৰিম যে লাহে লাহে অৰুণোদয়ক পৰিৱৰ্তন কৰি ৰেচন কাৰ্ডৰ লগত টেগ কৰা আৰু সেই পৰিয়ালকে দুৰ্ঘটনাৰ বীমাৰ সৈতে সংযোজিত কৰা সেই পৰিয়ালকে মৃত্যুৰ বীমাৰ সৈতে সংযোজিত কৰা আৰু সেই পৰিয়ালকে উজলা গেছৰ সৈতে সংযোজিত কৰা ইমান ডাঙৰ সামাজিক ন্যায় পটভূমি আগত কেতিয়াও এইখন অসমত কেতিয়াও চিন্তাও কৰা নাছিল কোনে বাধা দিছিল কংগ্ৰেছক অৰুণোদয় দিয়া কোনে বাধা দিছিল পাঁচ লাখ টকাৰ হেল্থ ইঞ্চুৰেঞ্চ কৰা লাহে লাহে হয় লাহে লাহে বিনামূলীয়া ঔষধৰ পৰা আমি ইঞ্চুৰেঞ্চলৈকে যাব লাগিব চৰকাৰত যি নহয় তাত প্ৰাইভেট নাৰ্ছিং হোমত হব আজি বছৰি এহেজাৰ কোটি টকালৈকে খৰচ কৰাৰ বাবে আমি মন বান্ধি লৈছো মানুহক হেল্থ ইঞ্চুৰেঞ্চত ছাপৰ্ট কৰাৰ কাৰণে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে বাজেট দিব আমি এটা এটাকৈ গোটেই কথাখিনি আমি আমাৰ সন্মুখত উদ্ভাসিত হ'ব অধ্যক্ষ মহোদয় চাহ বাগিচাৰ ৱেজৰ কথা কোৱা হৈছে তিনিশ পঞ্চাছ টকা ৱেজ কিয় কৰা নাই অধ্যক্ষ মহোদয় কৰিব কোনে বাধা দি থৈ দিছিল পোন্ধৰ বছৰটো মই এইখন অসমৰ মুখ্যমন্ত্ৰী নাছিলো পোন্ধৰ বছৰ এইখন অসমৰ মুখ্যমন্ত্ৰী মই নাছিলো কিন্তু যিখন চৰকাৰৰ দিনত বাগিচাই মাত্ৰ এশ পোন্ধৰ টকা শ্ৰমৰ মৰ্যাদা পাইছিল তেওঁলোকে আজিৰ এই সদনত তিনিশ পঞ্চাছ টকাৰ কথা কব নেকি বাগিচাৰ শ্ৰমিকক এশ পোন্ধৰ টকা দিয়া হৈছিল আজি আমি আহি প্ৰথমবাৰৰ বাবে এশ সাতষি দুশ বত্ৰিছ দুশ পঞ্চাছ আমাৰ চৰকাৰৰ দিনত এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ ইট ইজ এ ইনক্ৰিজ অফ মোৰ দেন হাণ্ড্ৰেড পাৰ্চেণ্ট পঁয়সত্তৰ বছৰত কংগ্ৰেছ চৰকাৰৰ দিনত যিমান দৰমহা পাইছিল এশ ত্ৰিছ ষাঠি বছৰত এবাৰ এবাৰ বিজেপি চৰকাৰ দিনতে তাক আমি এশ গুণ বৃদ্ধি কৰা এতিয়া যদি বিৰোধী দলপতিগৰাকীয়ে কয় আপোনালোকে দুশ তিনিশ পঞ্চাছ কিয় কৰা নাই অবিটো পিকচাৰ চালি ৰহাহে অবিটো মেইন চিন বাকীহে কিন্তু এশ পোন্ধৰৰ পৰা দুশ পঞ্চাছ কোনখন চৰকাৰে যাব সাহস কৰিছে বাগিচাত আজি যিমান শান্তি বিৰাজ কৰিছে মানুহে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পাইছে বাগিচাত জনধন বেংক একাউণ্ট হৈছে বাগিচাৰ শ্ৰমিকে অৰুণোদয় পাইছে বাগিচাৰ শ্ৰমিকে ৰাস্তা পাইছে বাগিচাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ কাৰণে বাগিচাত স্কুল আহিছে আৰু তিনি শতাংশ চৰকাৰী চাকৰিত বাগিচাৰ ল'ৰা ছোৱালীৰ কাৰণে চাকৰি সংৰক্ষণ কৰা আৰু চাওঁতে চাওঁতে চোলাৰ ৰুফটপৰ জৰিয়তে তেওঁলোকৰ বিদ্যুৎ মাচুলো যাতে ভৰিব নালাগে তাৰো এটা মহা আকাংক্ষী পৰিকল্পনা আমি লাহে লাহে নিৰ্মাণৰ পথত আগবাঢ়িছো ইয়াতে এনৰেগাৰ কথা কোৱা হৈছে অধ্যক্ষ মহোদয় এনৰেগাত আমি যোৱা বছৰ কিমান খৰচ কৰিছিলোঁ বাইছ তেইছৰ দুহেজাৰ একচল্লিছ কোটি টকা এই বছৰ এতিয়ালৈকে আমি কিমান খৰচ কৰিলোঁ বাইছশ ওঠৰ কোটি টকা মই চৈধ্য পোন্ধৰৰ হিচাপ ইয়াত দিব খোজা নাই এভৰি ইয়েৰ আমাৰ নিজৰ পাৰফৰ্মেঞ্চকে আমি নিজে বিট কৰি গৈ আছোঁ যোৱাবাৰ আমাৰ পাৰফৰ্মেঞ্চ আছিল দুহেজাৰ একচল্লিছ কোটি টকা এইবাৰ আমি লৈ গ'লো বাইছশ কোটি টকা এইটো হ'ল ফেব্ৰুৱাৰী মাহৰ মাৰ্চ মাহ আহিব বাকী আছে এই ডাটা হ'ল ফেব্ৰুৱাৰী আঠলৈকে টাইমলি পে'মেণ্টৰ ক্ষেত্ৰত নাইণ্টি ফ'ৰ পইণ্ট ফৰ্টি এইট পাৰ্চেণ্ট মানুহে টাইমলি পে'মেণ্ট পাইছে সময়ত টকা সময়ত পাইছে কিন্তু আমি সকলোৱে জানো বিভিন্ন জেগাত এনৰেগাক লৈ দুৰ্নীতি আছে বাতৰি কাকতত সঘনে নাম ওলায় স্কুটিনি কৰাৰ পিছতো আমি নাইণ্টি ফ'ৰ পাৰ্চেণ্ট টাইমলি পে'মেণ্ট কৰিব পাৰিছোঁ আৰু আজিৰ দিনটোলৈকে বাইছশ কোটি টকা গৈছে অধ্যক্ষ মহোদয় মেন ডে যোৱাবাৰ জেনেৰেট হৈছিল ছেভেন পইণ্ট এইটি এইট লাখ এতিয়া অলৰেডি আমি ছেভেন পইণ্ট নাইন লাখ এমপ্লয়মেণ্ট জেনেৰেট কৰি পেলালো বাগিচাৰ শ্ৰমিকে কেজুৱেল শ্ৰমিকসকলে কাম নাপাইছিল চাহপাত তোলা সময়ত কাম কৰিছিল তাৰপিছত তেওঁলোকে কাম নাপাইছিল এইবাৰ আমি বাগিচাৰ শ্ৰমিকক এনৰেগাত এই মুহূৰ্তলৈকে আমি মেণ্ডেজ টি গাৰ্ডেনত আমি মেণ্ডেজ জেনেৰেট কৰিছো ফৰ্টি ছেভেন লাক্স এইটি টু থাউজেণ্ড কোনেও কল্পনাই কৰা নাছিল যে বাগিচাৰ শ্ৰমিককো এনৰেগা দিব পাৰি যাক আমি ফাল্টু বুলি কওঁ বা কেজুৱেল বুলি কওঁ বিভিন্ন শব্দৰে আজি আন্দোলন বিবৰ্জিত পৰিৱেশ এনেই হোৱা নাই আজি মানুহে কিয় ৰাস্তাত ওলাই অহা নাই অধ্যক্ষ মহোদয় কেইটামান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই নিমন্ত্ৰণ জনাইছোঁ সময় পালে তেখেত আহিব একেদিনাই ছয় লাখ মানুহক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ চাবি দিবৰ কাৰণে কল্পনা আমি কৰিছিলোঁ কেতিয়াবা ছয় লাখ ঘৰৰ অধিকাৰী হ'ব ইন ওৱান ডে' একেদিনাই কেতিয়াবা আমি কল্পনা কৰিছিলো কংগ্ৰেছৰ দিনত লগতে এ জি পি দিনত বুলিও কৈ দিছোঁ যাতে মোক বায়াজ বুলি নকয় এতিয়া মুখ্যমন্ত্ৰী আৱাস যোজনা আৰম্ভ হ'ব অহা বছৰৰ পৰা প্ৰধানমন্ত্ৰী আৱাস যোজনাত ইণ্টেৰিম বাজেটত আৰু দুই কোটি ঘৰ এনাউন্স কৰিছে তাৰমানে প্ৰত্যেকজন দুখীয়া মানুহৰ ঘৰ এটা হওক তাৰ সপোন আজি আমি বাস্তৱত ৰূপায়িত কৰাৰ কাৰণে আগবঢ়াই লৈ গৈছোঁ ইয়াতো কথা কোনেও নক'লে দুখীয়া মানুহে ঘৰ পালে সকলোৰে সমষ্টিত দহজন হলেওতো পাইছে এই হাউচত তেওঁলোকৰ সুখৰ খবৰখিনি দিয়াৰো দায়িত্ব আমাৰ নহয় জানো দুখৰ খবৰ লগতে সেই মানুহকেইজনৰ মুখত যে হাঁহি বিৰিঙিলে তাৰ খবৰোতোতো আমি দিব লাগিব অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় বিদ্যুতৰ ডিজিটেল মিটাৰৰ কথা ক'লে আপোনালোকে শুনি ভাল পাব যে ইমান প্ৰচাৰৰ পিছতো বাৰ লাখ কনজিউমাৰে আজি অসমত স্মাৰ্ট মিটাৰ ল'লে আৰু তেওঁলোকৰ যেতিয়া আমি ৰেকৰ্ড পিছত চেষ্টা কৰিলোঁ চাবৰ কাৰণে স্মাৰ্ট মিটাৰ দিয়াৰ পিছত এপ্ৰিলৰ পৰা ডিচেম্বৰলৈকে প্ৰত্যেকজন কাষ্টমাৰৰ ইলেক্ট্ৰিচিটি ছেভিং হৈছে বাই ছিক্সটিন পাৰ্চেণ্ট আগতে যদি তেওঁলোকে তিনি ইউনিট খৰচ কৰিছিল এতিয়া দুই দশমিক পাঁচ ইউনিট খৰচ কৰে ইলেক্ট্ৰিচিটি ছেভিংছ হৈছে মানুহে স্মাৰ্ট মিটাৰ নিজে আহি ঘৰত লৈছে এতিয়া আপোনালোকে চাওক ছ'চিয়েল মিডিয়াত নিউজ নোহোৱা হৈ গ'ল সেইটোতো মই কণ্ট্ৰল নকৰোঁ অখিল গগৈ ডাঙৰীয়াই অপ'জ কৰিছে যে বাতৰি কাকতবিলাকে আমাৰ বাতৰি নিদায় ক্ৰছ কাৰেণ্টেতো দিব পাৰে নিউজ সেইটোতো আমি কণ্ট্ৰল নকৰো কোনোবা নিউজ লাইভৰ মালিক হলে আপত্তি আছে ক্ৰছ কাৰেণ্টৰ মালিক হ'লে আপত্তি নাই কোনোবাই কাজিৰঙাত দুটা ঘৰ বনালে আপত্তি আছে কিন্তু অৰ্কিড ৰিজৰ্ট কৰাত আপত্তি নাই আৰু ডেমক্ৰেটাইজেশ্যন হ'ব লাগে নে সকলোকে উশাহ ল'বৰ কাৰণে সুবিধা দিব লাগে অধ্যক্ষ মহোদয় এতিয়া কলেতো মানুহ আচৰিত হৈ যাব যে সৰ্বহাৰাও পৰ্টেলৰ মালিক হ'ব পাৰে নেকি কালি মোক মনোৰঞ্জন তালুকদাৰ বুজাই আছিল নেশ্যনেলিষ্ট বুৰ যোৱা কেপিটেলিষ্ট বৰ যোৱা যেতিয়া প্ৰলেটৰিয়াত বুৰ যোৱা হৈ যায় সেইটো বুৰ যোৱা প্ৰলেটৰিয়াত হৈ গলে তাৰ নামটো কি আহে মোৰ যদি উদয়নগৰত মই এটা ঘৰ কৰিছো কোনোবাইতো চানমাৰিত ঘৰ কৰিছে জোনেল ভেলুৱেশ্যন মই চেক কৰি চাইছো দুইটা জোনেল ভেলুৱেশ্যন একেটৰিয়েট বুৰ যোৱা হ'লে এইটো নেশ্যনেলিষ্ট বুৰ যোৱা হ'বনে কি বুৰ যোৱা হ'ব মই মনোৰঞ্জন তালুকদাৰৰ লগত কথা পাতিব লাগিব অ আমি আৰু ইমানেই আৰু হাৱাই চেণ্ডেল নিপিন্ধো আৰু বেলেগ কাৰণে নহয় হাৱাই চেণ্ডেল পিন্ধি ভাল লাগে কিন্তু জোতাযোৰ পিন্ধে দৌৰি থাকিব ভাল হয় আৰু বিষ টিষ নহয় সিমানটোৱে ডিফাৰেঞ্চ বাকীটো একো নাই বাকীটো চবৰে মইতো সিদিনাখনো পেপাৰত কৈছো যে সাংবাদিক আৰু পলিটিচিয়ান খোলা খুলি আৰু এজন পলিটিচিয়ানে নিজেই জানে আনজন পলিটিচিয়ানৰ কি আছে কি নাই আমাৰ ভিতৰতনো বুজাবুজিৰ কি অসুবিধা আছে গেলাৰীৰ পৰা চাই থকা মানুহে নুবুজে আমিতো নিজৰ ভিতৰততো চবেই বুজি থাকো আমাৰ ক'ত কি কাৰ কি আছে মই কেইদিনমান আগতে এখন কনফাৰেন্সত মই দিছিলোঁ যে সাংবাদিকৰ কি আছে সেইটো ৰাজনীতিবিদ্যাৰ বিগে ভালকৈ জানে আৰু ৰাজনীতিৰ কি আছে সেইটো সাংবাদিকে ভালকৈ জানে কাৰণ আমাৰ মাজতো খোলা খুলি আৰু পলিটিচিয়ানৰ মাজতো খোলা খুলি তাততো কোনো একো লোক থাক নাই গতিকে মানুহক দেখাবৰ কাৰণে আমি কিয় এখন নাটক কৰি থাকো নুবুজিলে ভাল বুজিলে কষ্ট মইতো বুজাকৈ কোৱা নাই সেইকাৰণে অধ্যক্ষ মহোদয় অসম মেঘালয় আৰু অসম অৰুণাচল আদি বাউণ্ডৰীৰ ক্ষেত্ৰত মই বাকীসকলৰ কথাটো নকওঁ বাকীসকলেতো ষ্টেটখনেই দি দিছে আমিনো কিমান স্কুৱেৰ ফিট দিছোঁ আঠ কিলোমিটাৰ সাত কিলোমিটাৰ কংগ্ৰেছে নাগালেণ্ডখনেই পূৰা দি থৈ দিছে মেঘালয়েই পূৰা দি থৈ দিছে গতিকে কংগ্ৰেছক এইটো বিতৰ্কত মই নানো মই অখিল গগৈ ডাঙৰীয়াক এটা কথা বুজাব খোজোঁ যে জিঅ্ৰাফি আমি চেঞ্জ কৰিব নোৱাৰোঁ উত্তৰ পূৰ্বাঞ্চলৰ আমি আটাইকেইখন ৰাজ্যত সাত ভনীৰ দৰে আমি বাস কৰিবই লাগিব আমাৰ হাতত অপশ্যন নাই যদি আমি নাগালেণ্ডৰ লগত আমি ব্যৱহাৰ কৰোঁ যে আমি উই আৰ দ্য বিগেষ্ট ষ্টেট আমি শান্তিত থাকিব নোৱাৰোঁ মেঘালয়ৰ ৰাইজৰ লগত বন্ধুত্ব আৰু ভগিনীৰ সম্পৰ্ক নহ'লে আমি থাকিব নোৱাৰোঁ মণিপুৰৰ লগত ভগিনীৰ সম্পৰ্ক আমাক লাগিবই আৰু যেতিয়া ডিছপিউটেড এৰিয়াত মেঘালয় আহি মানি লয় যে ছয়ত্ৰিছ কিলোমিটাৰ ডিছপিউটেড এৰিয়া আপোনালোকে ওঠৰ কিলোমিটাৰ লওক আমি ওঠৰ কিলোমিটাৰ দিওঁ দুগৰাকী ভগিনীৰ মাজত আমি সম্পত্তি ভগাই লৈছোঁ দেউতাটো এজনেই আছিলে ইয়াক যদি এইখন হাউচত যদি আমি মেঘালয় নাগালেণ্ড অৰুণাচলৰ কথা কওঁ আমি কৰ্ণাটকৰ কথা কওঁ যে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত আমি কৰ্ণাটকৰ লগত প্ৰতিযোগিতা কৰিম আমি পাঞ্জাৱৰ কথা কওঁ যে কেটিত আমি পাঞ্জাৱৰ লগত আলো আমি কম্পিটিশ্যন কৰিম নাগালেণ্ড অৰুণাচল মণিপুৰৰ লগত আমি জ্যেষ্ঠ ভগিনীৰ দায়িত্ব পালন কৰিবই লাগিব তাৰ বিকল্প একো নাই আজি যদি আমি নগা সৰু নগা কুকুৰ নগাকৈ যদি আমি বেয়া ব্যৱহাৰ নকৰিলোহেঁতেন অসমৰ লগত সম্পৰ্ক কেতিয়াও বিঘিনি নহ'লহেঁতেন তেওঁলোকৰ জাতীয় স্বাভিমানক আমি যেতিয়াই গৰকি দিওঁ তেওঁলোকেও আমাক ডেফিনেটলি ৰিয়েক্ট কৰিব কিমান বেয়া নাম দিছো কি ধৰণে তেওঁলোকৰ ওপৰত আমি কথা বতৰা পাতিছো যেতিয়া মিজোৰামৰ আইজলৰ ওপৰত মিজোৰামত যেতিয়া বম্বিং হৈছিল সেই সময়ত মিজোৰাম অসমত আছিল আৰু অসমৰ চৰকাৰখনৰ নেতৃত্ব কংগ্ৰেছ দলে লৈছিল আপোনালোকে চিন্তা কৰক ইণ্ডিয়ান এয়াৰফোৰ্চ হেজ বম্ব আইজল তাৰ দিনত কংগ্ৰেছ চৰকাৰ দিন আমাৰ হাতবিলাকত পুৰণা বহুত কথা সোমাই আছে আমাৰ ইতিহাসত বহুত কথা সোমাই আছে আৰু তাক যদি আমি নিৰাময় কৰিব লাগে ক'ৰবাত ক'ৰবাত আমি পিছুৱাব লাগিব ক'ৰবাত ক'ৰবাত আমি আগুৱাব লাগিব এইখন হাউছে আমি অসমৰ সীমাক সুৰক্ষিত কৰিম কিন্তু লগত আমি এইটো ক'ব নোৱাৰোঁ যে মেঘালয় আৰু অৰুণাচলৰ ন্যায়োচিত কথাও আমি শুনাৰ পৰা বিৰত থাকিম প্ৰত্যেকজন মন্ত্ৰী সীমাই সীমাই গৈছে ঘূৰি আহি মোক কৈছে ছাৰ এইটো ভুল এইটো আমাৰ মাটিয়ে নহয় আমি একপক্ষীয় সিদ্ধান্ত লোৱা নাই স্থানীয় নেতাসকল সৰ্বদলীয় লোক গৈছে এজন এজন মন্ত্ৰীয়ে চাৰিদিন পাঁচদিনকৈ সীমাত আছে সীমাৰ কাষৰ মিচিং লোকৰ কথাও শুনিছে সীমাৰ কাষৰ আদিসকলৰ কথাও শুনিছে আৰু যেতিয়া মিচিংজনে কৈছে যে এই মাটি আমাৰ নহয় ভুলতে আমাৰ লগত আছে আমি ইয়াত নায়েই সিমানখিনি ন্যায় কৰাৰ সাহসো অসমৰ মুখ্যমন্ত্ৰী থাকিব লাগিব আৰু সিমানখিনি ন্যায় কৰাৰ সাহস যদি অসমৰ মুখ্যমন্ত্ৰীৰ আগৰ পৰাই থাকিলেহেঁতেন অসমত কেতিয়াও বড়ো আন্দোলনো নহ'লহেঁতেন মিচিং আন্দোলনো নহ'লহেঁতেন আদিবাসী যুৱক যুৱতীয়েও অস্ত্ৰ কেতিয়াও নল'লেহেঁতেন ফেচিষ্ট মানুহৰ টাইটেল লৈ নহয় ফেচিষ্ট কেৰেক্টাৰ দি হয় মোৰ টাইটেল কি মই তিনি গগৈ নহ'ব পাৰোঁ কিন্তু শৰ্মা হৈও লাচিতক বিশ্বৰ বুকুত লৈ যোৱাৰ সাহস মোৰ আছে ফেচিছ মানুহে টাইটেলে নকৰে আৰু টাইটেলৰ ওপৰত প্ৰিমিয়াম লোৱাৰ চেষ্টাও নতুন প্ৰজন্মৰ সন্মুখত বন্ধ হৈ যাব লাগে টাইটেলে প্ৰিমিয়াম নিদিয়ে আৰু টাইটেলে প্ৰিমিয়াম নিদিয়াৰ কাৰণে মই আজি হাউচত ক'ব পাৰোঁ উজনি অসমৰ যিকোনো বিধানসভাতে নিৰ্বাচন খেলি জিকি অহাৰ সাহস হিমন্ত বিশ্ব শৰ্মা কাৰণ টাইটেলে কাকো প্ৰিমিয়াম নিদিয়ে শিলচৰত গৈ ইলেকশ্যন খেলি জিকি অহাৰ সাহস মোৰ আছে যদি টাইটেলে যদি প্ৰিমিয়াম দিলেহেঁতেন তেনেকুৱা টাইটেলধাৰী লোকৰ দিনতেই বড়ো আন্দোলনৰ সমাপ্তি হ'লে তেওঁ এইবিলাক নতুন প্ৰজন্মই নুশুনে তেওঁলোকে ডিচাইড কৰি ললে যে এইবিলাক হৈ গল বহুত হৈ গল আৰু সেইকাৰণে আপোনালোকে যাক সাম্প্ৰদায়িক বুলি ভাবে সেইজন মুখ্যমন্ত্ৰীৰ কলাত ওলমিবলৈ মাদ্ৰাছা পঢ়া ছাত্ৰ ছাত্ৰীসকলো আহে আৰু আজিও মই চেলেঞ্জ দি ক'ব পাৰোঁ এই যে কিবা এটা যাত্ৰা হ'ল তাত মই যিমান দূৰ জানো জাকিৰ হুছেইন খন্দৰ সমষ্টিতে আটাইতকৈ বেছি মানুহ হৈছিল মোক এটা ভাল দিন দিয়ক মই অকলে যাম তাতকৈ বেছি মানুহ বেছি মোক চাব আহিছিল কাৰণ তেওঁলোকে জানে ইয়াকতো ভোট নালাগে তেওঁলোকে জানেই যে ইয়াকতো ভোট নালাগে ভোট কথা নায়েই ইয়াত ইলেকশ্যনৰ কেম্পেইনৰ সময়ততো নাহেই খালি মৰম দিবহে আহিব কব যে দুটা বাচ্ছা জন্ম দিবি মা ষাঠি বছৰ মানুহ হৈ পেলাই ষোল্ল বছৰৰ ছোৱালীক বিয়া নকৰাবি বাৰ বছৰত গৰ্ভৱতী নহবি এইখিনি কথা শুনালেতো কোনোতো কমিউনেল হৈ নাযায় নে কমিউনেল হৈ যায় মাদ্ৰাছা নপঢ়িবি ডাক্তৰ ইঞ্জিনিয়াৰ হবি তাততো কোনো কমিউনিয়েল নহয় ধৰ্মত কোনো মনোপলি নাথাকে ধৰ্মই মিলন শিকায় আজি যদি মই কৰ্ণাটকত যাওঁ মইতো কানাডা সংস্কৃতিক লৈয়ে থাকিব লাগিব মুছলিম মানুহ যিসকলে মইমনসিঙৰ পৰা আহিছে ৰংপুৰৰ পৰা আহিছে এই অসমে তেওঁলোকক আশ্ৰয় দিছিলে অসমৰ প্ৰতিটো কৃতজ্ঞ হৈ থাকিব লাগিব তেওঁলোকৰ জীৱনৰ চৰম আৰ্থিক দৈন্যতাৰ সময়ত এই অধিবাসী মুছলমানসকলক আমাৰ আগৰ প্ৰজন্মৰ নেতাসকলে আদৰি লৈছিল মই চেঞ্চাছত অসমীয়া নকওঁ যি যি মাটিয়ে আপোনাক আদৰি ল'লে যি মাটিয়ে আপোনাক জীয়াই ৰাখিলে সেই মাটিৰ ভাষাক লৈ ব্লেকমেইল হ'ব বুৰঞ্জী পঢ়িব লাগিব যেতিয়া ময়মন সিং ৰংপুৰ খাবলৈ এটুকুৰা ভাত নাছিল সেই সময়ত কংগ্ৰেছৰ নেতাসকলে আমাৰ জাতিৰ ভৱিষ্যতক বন্ধকত থৈ আপোনালোকক লৈ আহিছিল জাতিৰ ভৱিষ্যতক বন্ধকত থৈ লৈ আহিছিল আজি ইয়াত ৰাজনীতিৰ কুচকাৱাজ নহয় জিন যাবৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে এয়া জিন যোৱাৰ সময় এয়া জিন যোৱাৰ সময় মই অসমৰ অধিবাসী সংখ্যালঘু লোকক মই বাৰ্তা দিব খোজো অসমৰ মূল সুতিৰ লৰা মানুহক চেলেঞ্জ কৰাৰ সময় নহয় জিন যোৱাৰ সময় আৰু যেতিয়াই জিন যোৱাৰ প্ৰচেষ্টা কৰিম যিসকলে আপোনালোকক লৈ আহিছিল সেইসকলেৰে নাতি পুতি আমি আমাৰ মনত কষ্ট নিদিব আমাৰ মনত দুখ নিদিব হৰি মন্দিৰ হৰি মন্দিৰ হয় থাকিব দিয়ক মই যদি বেয়া পাওঁ মোৰ ঘৰৰ কাষত গৰুৰ মাংস খাব নালাগে নোখোৱাকৈ থাকিলে কোনেও ৰাতি আকাল আৰু দৰিদ্ৰতাত মৃত্যু নহয় থাকিব পাৰে মুৰ্গীৰ মাংস খাই মই যদি কওঁ মই কষ্ট পাওঁ ঈদৰ দিনাখন মোৰ ঘৰৰ সন্মুখত আপোনালোকে গৰুৰ আপোনালোকে হালাল নকৰিব ধৰ্মতটো ক'তো লিখা নাই যে গৰু দিব লাগে ছচিয়েল নৰ্মছ থাকে কিছুমান মানুহে ভোটৰ কাৰণে আপোনালোকৰ আগত আত্মসমৰ্পণ কৰি পেলালে মানুহে নিশিকিলে মই মানুহক দুখ নিদিওঁ কিন্তু সেইসকল মানুহে যদি ভোটৰ কাৰণে আত্মসমৰ্পণ নকৰি আমাৰ এই অতিথিসকলক বুজালেহেঁতেন যে এইখন অসম লাচিতৰ অসম ইয়াত এনেকৈ থাকিব লাগিব এনেকৈ কৰিব লাগিব এনেকৈ আমি জিন যাব লাগে তেওঁলোকে জিন গ'লহেঁতেন কোনেও আল কায়দা হ'বৰ কাৰণে চেষ্টা নকৰিলেহেঁতেন কোনেও মাদ্ৰাছাত আমি অসম পুলিচে আল কায়দাৰ চেল বিচাৰিবলগীয়া নহ'লহেঁতেন খালী ভোটৰ কাৰণে আত্মসমৰ্পণ কৰাৰ কাৰণে এই পৰ্যায় আহি পাইছে মই সাম্প্ৰদায়িক নহয় মই সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ কৰিব খুজিছো সম্পৰ্কৰ নতুন পৰিভাষা নিৰ্মাণ হ'ব লাগিব বৰপেটা বটদ্ৰবা সত্ৰক সন্মান কৰিব আমি শিকিব লাগিব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমাৰ ধৰ্মৰ গুৰু নহয় তেওঁ আমাৰ সংস্কৃতিৰ গুৰু তেওঁ জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা যেতিয়া মই বটদ্ৰবাত উচ্ছেদ কৰিম মুছলমান নেতাসকলে সংখ্যালঘিষ্ঠ নেতাসকলে মোক সমৰ্থন দিব লাগিব কওক যে ছাৰ ভূমিহীন বেলেগ জেগাত মাতি দি দিব কিন্তু বটদ্ৰজ্ৰাৰ দহ কিলোমিটাৰক সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাদ দি আমাৰ জাতিটোৰ কোনো অস্তিত্বই নাই কাক লৈ ক'ম ইতিহাসটো একেখনেই থাকিব আজি মই আনন্দিত যে অসমৰ নতুন প্ৰজন্মৰ মুছলমান ল'ৰা ছোৱালীসকলে এই কথাবোৰ শিকিছে কেইদিনমান আগতে মই তেজপুৰৰ চাকিদ হাউচত গৈছিলোঁ নতুন বোৱাৰীসকল আছিল মুছলমান সমাজত মই সুধিছিলোঁ বাইদেউ কেইটা বাচ্ছা বোলে আপুনি কৈছেনে ছাৰ দুটাতকৈ এটাও জন্ম দিব নিদিওঁ মই আজমল চাহাবকো অনুৰোধ কৰিম যিবিলাক কথা নক'ব যিবিলাক কথাই অসমৰ সাতাম পুৰুষীয়া ঐক্য বেয়া কৰিব ছোৱালী অমুক কৰিব নালাগে ছোৱালী তমুক কৰিব নালাগে ছোৱালীয়ে কি কৰিব লাগে এইটো ছোৱালীজনীহে জানে লৰাজনে কেনেকে জানে ছোৱালীয়ে কি কৰিব লাগে ভোট আহিব যাব কিন্তু শেষ নহয় জাতিটোক আমি নিৰ্মাণ কৰিব লাগিব অধ্যক্ষ মহোদয় মই অখিল গগৈ ডাঙৰীয়াক অনুৰোধ কৰিম যদি আপুনি অৰুণাচলত আমি যিকেইখন গাঁও এৰি দিছোঁ আমি যিকেইখন লৈছোঁ আপোনাৰ যদি কিবা সন্দেহ আছে আপুনি এবাৰ যাব মই ডি চিসকলক কৈ দিম আপোনালোকে আপুনি নিজে চাই আহিব পৰিৱেশ আপোনাক নিজে লৈ যাব আমি ক'তো বেয়া কাম কৰা নাই যোৱাকালি মই বগীবিলত গৈছিলোঁ পীযুষ হাজৰিকা ডাঙৰীয়াই স্কীম কৰিলে এক লাখ বিঘা মাটি ব্ৰহ্মপুত্ৰৰ পৰা আমি উদ্ধাৰ কৰিছো মেঘালয় কিমান দিছো ওঠৰ বিঘা ব্ৰহ্মপুত্ৰৰ পৰা ওলাইছে কিমান এক লাখ বিঘা বানপানীৰ কাৰণে আমাৰ মাটি যিমান গৈছে মেঘালয়ে আমাৰ ইমান মাটি লোৱা নাই যদি মাটিৰে অংক হয় বানপানী প্ৰটেকশ্যনৰ কাৰণে আমি কাম কৰিব লাগিব যোৱা তিনিটা বছৰত বানপানীৰ কাৰণে সৰ্বোচ্চ ধন আৱৰ্তন দিয়া হৈছে আজি ডিব্ৰুগড়ৰ পৰা মাজুলী মথাউৰিৰ ওপৰ দি মাৰ্চিডি চলাই আধা ঘণ্টাত গৈ পাব পাৰি সংখ্যালঘু বিৰোধী আমি নহয় পাব্লিক একাউণ্টছ কমিটিৰ চেয়াৰমেন এজন সংখ্যালঘু লোকক কৰাৰ সাহস এই বিজেপিৰ আছে প্ৰতিবাদ কংগ্ৰেছৰ পৰা হৈছে প্ৰতিবাদ আমাৰ পৰা হোৱা নাই প্ৰতিবাদ বিজেপিৰ পৰা হোৱা নাই বিজেপিয়েটো আনন্দ সহকাৰে দিছে প্ৰতিবাদ কংগ্ৰেছে কৰিছে অধ্যক্ষ মহোদয় লোনৰ কথা কোৱা হয় লোন কি অধ্যক্ষ মহোদয় কয় জনমূৰি আমাৰ লোন আছে মানুহৰ মূৰে মূৰে লোন আছে হেৰি বাবা কোনো মানুহৰ মাটি সম্পত্তি বন্ধ কৰি দি চৰকাৰে লোন লোৱা নাই এইটো ক'ৰ পৰা কোনে তথ্য দিয়ে যে মানুহৰ মূৰে মূৰে লোন আছে কোনো মানুহৰ মাটি বাৰী সম্পত্তি আমি কতো বন্ধ কৰি দিয়া নাই এইটো এটা ভুল ধাৰণা চৰকাৰে ইমানেই লোন ল'ব পাৰে যিমান লোন লোৱাৰ আমাৰ শক্তি আছে কোনে নিৰ্ধাৰণ কৰে ইয়াত যদি আপোনালোকে যদি আলোচনা কৰে আলোচনা কৰক তুলুঙা কথা কোৱাৰ প্ৰয়োজন নাই মানুহৰ মূৰে মূৰে আছে বাচ্ছাবিলাকে মোৰ মূৰৰ ওপৰত ইমান লোনটো ক'ৰ পৰা আহি গ'ল জন্ম হ'লে ইমান লোন এইবিলাক শব্দ ক'ৰ পৰা অসমৰ কিছুমান বুদ্ধিজীৱী আছে ক'ৰ পৰা অংক কৰি উলিয়ালে নিৰ্মলা সীতাৰমণে যিমান লোন লয় প্ৰণৱ মুখাৰ্জীয়ে যিমান লোন লয় তেতিয়াহ'লে ভাৰতৰ নাগৰিক হিচাপেতো এইটো আমাৰ মূৰৰ ওপৰত আছে ৰাজ্য চৰকাৰে লোৱা লোন যদি আমাৰ মূৰৰ ওপৰে ওপৰে আছে তে মনমোহন সিঙে লোৱা লোনখিনিওতো আমাৰ মূৰৰ ওপৰে ওপৰে আছিলে বেংকে যেতিয়া লোন দিয়ে অসম চৰকাৰক তিনি কোটি মানুহৰ সম্পত্তি জব্দ কৰিম বুলি লোন নিদিয়ে যে অসম চৰকাৰে কিমান ঘূৰাই দিব পাৰিব তাৰ ওপৰত লোন দিয়ে এই কথাখিনিকে অসমৰ কিছুমান বুদ্ধিজীৱী আছে বিশেষকৈ লেছ ইনস্পায়াৰ বুদ্ধিজীৱী যিমান পাৰি মোৰ জাতিটোক অশান্তি কৰিলে ভূপেন হাজৰিকাক বেয়া কথা ক'ব পাৰি আৰু মহাপুৰুষজনক বেয়া কথা ক'ব নোৱাৰি আৰে যদি মাৰিব শিকিছে মাৰ খাবওতো শিকিব লাগিব না যেতিয়া ভাৰতীয় সেনাই যেতিয়া চীনাৰ লগত যুঁজিব যায় সিটো যায় মাৰিম আমৰিম যদি ভূপেন হাজৰিকাৰ ওপৰত বেয়া কোনোবাই কৈছে তে ভূপেন হাজৰিকাৰ অনুগামী ভক্তসকলেতো মোৰ ওপৰতো বেয়া কথা কব আজি যদি মই জুবিনক বেয়া কথা কওঁ জুবিনৰ অনুগামীসকলে মোকো বেয়া কথা নকব জানো ভয় কৰিব নেকি আজি যদি মই অখিল গগৈক অগণতান্ত্ৰিক কথা এটা কওঁ অখিল গগৈ সমৰ্থকসকলে মোক নকব নেকি যদি মাৰিব শিকিছো তে মাক খাবতো শিকিব লাগিব না অমুক ছাৰৰ কথা বেয়াকৈ কৈ দিলে আৰে বাবা তুমি যে আমাতকৈ তোমাতকৈ চাৰজনৰ কথা বেয়াকৈ কৈ দিলা যি মানুহৰ কণ্ঠ আমাৰ ৰক্তই ৰক্তই প্ৰবাহিত হৈ আছে সাগৰ সংগমত কটনা সাঁতুৰিলো আজি ভূপেন হাজৰিকাৰ মৃত্যুৰ পিছত যিমান মানুহ গোট খাইছে সিমান মানুহ আমাৰ মৃত্যুৰ পিছত গোট খাব জানো সেইগৰাকী মহাপুৰুষৰ মৃত্যুৰ পিছত গোট খাব জানো মানুহটো চব ইমৰ্টেল নহয় চব মৰ্টেল না অখিল গগৈৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব নে মোৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব না ৰেকিবুদ্দিন আহমেদৰ মৃত্যুৰ পিছত ইমান মানুহ আহিব ভাস্কৰ আহে নেকি নাজানো ভূপেন হাজৰিকা সমাজে এজনেই জন্ম দিয়ে সেই ভূপেন হাজৰিকাৰ দাদা চাহে ভালকে বঁটা পাব তাক সমালোচনা কৰিব পাৰোঁ জঘন্যতম শব্দৰে মই হাউচত নকওঁ বাহিৰতো মই কৈ দিওঁ সেইসকলে উলিয়ালে মূৰে মূৰে ধাৰ বাবা কাৰো মূৰে মূৰে ধাৰ নাথাকে ধাৰ কেনেকৈ হয় আৰ্টিকেল টু নাইণ্টি টু কনষ্টিটিউচন অব ইণ্ডিয়া আমি পঢ়িব লাগে ইটি যে চব এই যে দুই এখন পেপাৰো লিখি থাকে এক হেজাৰ ধাৰ ল'লে পাঁচশ ধাৰ ল'লে তাৰ পৰা ভোটৰ এক ইঞ্চো ইফাল সিফাল নহয় কোনোবাই যদি ভাবে এইবিলাক দি কিবা চৰকাৰৰ ক্ষতি হয় একো ক্ষতি নহয় কাৰণ মানুহেও জানে যে বেয়া কাম কৰিব এজন মানুহে নোৱাৰে যদি এওঁ বেয়া কাম কৰে হাই ক'ৰ্টে ধৰিব ছুপ্ৰিম কোৰ্টে ধৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টে ধৰিব সকলোৱে জানে যে ইয়াত কাৰো ডিক্টেটৰশ্বিপ চলি থকা নাই যদি ইলিগেলি কিবা কৰিছে কোনোবাই নহয় কোনোবাই ধৰিবই এইটো সকলোৱে জানে গতিকে ইয়াৰ পৰা একো নহয় মানুহে ভাবে যে এই কিবা হ'ব একো নহয় কিন্তু যদি এই হাউছে একাডেমিক ডিছকাশ্যন কৰিব খোজে মই আদৰণি জন কাৰণ মই বিচাৰো যে এই সদনৰ আলোচনা এই সদনৰ বিষয় এই সদনৰ গ্ৰেভিটি এই সদনৰ গাম্ভীৰ্য নেক্সট লেভেলত উঠিব লাগে কোনো আপত্তি নাই কংগ্ৰেছৰ সময় দিব নোৱাৰিলেও বিজেপিৰ সময় আমি দি দিম অখিল গগৈ ডাঙৰীয়াক যদি ইয়াত একাডেমিক ডিছকাশ্যন হয় ন এতিয়ালৈকেতো কথাটো হোৱা নাই নাই নহয় আপোনাক বিশ মিনিট সময়টো স্পীকাৰে দিব মই কৈছো যেতিয়া একাডেমিক কথা কোৱা পতা হব যেতিয়া ভাল শব্দ ব্যৱহাৰ কৰা হ'ব আমাৰো দি দিম আমি সময় কিন্তু আপুনিতো এইটো কৰিব নোৱাৰে আৰম্ভণি কৰিলেও শ্লিপ হৈ যাব সেইটো নোৱাৰে গৈ থাকে এতিয়া মই ইয়াত আনি কি সুধিছিলোঁ মোক সুধি আছে এইখিনিয়ে এইটোতো ভাই গণতান্ত্ৰিক গণতন্ত্ৰই মোক দিছে অহা বছৰ আপুনি যেতিয়া এনেকৈ ইমান এম এল এ লৈ জিকিব আপুনি ইমানে ভাষণ দিব সেইটোতো সেইটোতো মোক দিয়া নাইতো অলপ আগতে যে মই বুজালো যে হেলিকপ্তাৰত হিমন্ত উঠে মুখ্যমন্ত্ৰী উঠে এই ভাষণ মই দিয়া নাইতো মই দিছোঁ অন বিহাফ অফ দ্য লাৰ্জেষ্ট পাৰ্টি অফ দ্য হাউচ গতিকে এই পাৰ্থক্যবিলাকে কয় একাডেমিক ডিছকাশ্যন এতিয়া মই কৰিব ক'ব খুজিছোঁ কি যে ভাৰত চৰকাৰ আৰু ভাৰতৰ সংবিধান প্ৰণেতা মই অকল চৰকাৰ বুলি ক'লে অলপ ভুল হ'ব ভাৰতৰ সংবিধান প্ৰণেতাসকলে এইটো সিদ্ধান্ত লৈছিল যে এখন ষ্টেট অকল ৰেভেনিউৰ ওপৰত চলিব নোৱাৰে কাৰণ ৰেভেনিউৰ ওপৰত যদি চলে ফিউচাৰ ইনভেষ্টমেণ্ট নহ'ব চি মোৰ আপোনালোকে এটা নিজেই কওক যে চোৰ ৰেভেনিউ ত্ৰিছ হাজাৰ কোটি টকা মই যদি ত্ৰিছ হাজাৰ কোটি টকাৰ বাজেট এখন কৰোঁ তলাতল ঘৰ কেনেকৈ হ'ব ৰংঘৰ কেনেকৈ হ'ব শিৱসাগৰৰ ব্ৰীজখন কেনেকৈ ৰিপ্লেছ হ'ব অসম মালা কেনেকৈ আহিব আনটাইড ফাণ্ড কেনেকৈ আহিব অৰুণোদয় কেনেকৈ হ'ব সংবিধান প্ৰণেতাসকলে চিন্তা কৰিছিল যে ষ্টেটক আমি ৰিচৰ্চ দিব লাগে ক'ৰ পৰা ৰিচৰ্চ দিম অ'ন ৰিচৰ্চ ডিভলিউচন অব দ্য চেণ্ট্ৰেল টেক্স আৰু তেওঁলোকক অকণমান এটা পাৰ্চেণ্টেজ আমি ধাৰ ল'বৰ কাৰণে দিম ক'ত লিখা থাকে এইটো এই গোটেই বস্তুটো হাউছে অকণমান মই পাঁচ মিনিট সময়লৈ মই বুজাই দিব খুজিছোঁ যে অদ্ভুত কথা কিছুমান লৈ তৰ্ক বিতৰ্ক কৰি থাকি লাভ নাই আৰ্টিকল টু নাইণ্টি দ্য একজিকিউটিভ পাৱাৰ অফ দ্য ইউনিয়ন এক্সটেণ্ড টু দ্যা বৰইং আপোন দ্যা চিকিউৰিটি অফ দ্য কনচল ফান অফ ইণ্ডিয়া উইদিন চাচ লিমিট এই ধৰণে ইফ এনি এজ মে টাইম টু ফিক্স বাই পাৰ্লিয়ামেণ্ট বাই ল এণ্ড টু গিভিং ছাচ গেৰেণ্টি ইট মে বি ফিক্স অৰ্থাৎ টু নাইণ্টি টু আৰু টু নাইণ্টি থ্ৰী আৰ্টিকল টু নাইণ্টি থ্ৰী থ্ৰী টু এনাবল ষ্টেট গভমেণ্ট ইণ্ডিয়া টু মেক লোনছ টু এনি ষ্টেট চ' চ' লং ইয়াত গোটেইখিনি এটা স্কীম আছে যে ভাৰত চৰকাৰৰ অনুমতি নোহোৱাকৈ অসম চৰকাৰে কৰ্ণাটক চৰকাৰে মধ্যপ্ৰদেশ চৰকাৰে এটকাও লোন ল'ব নোৱাৰে ইয়াত কনষ্টিটিউশ্যনত লিখা আছে দিছ ইজ এ স্কীম অফ দ্য কনষ্টিটিউচন অব ইণ্ডিয়া আমি কিমান লোন ল'ব পাৰোঁ এটা বছৰত কোনে নিৰ্ধাৰণ কৰি দিয়ে এইটো নিৰ্ধাৰণ কৰি দিয়ে ভাৰত চৰকাৰে আণ্ডাৰ পাৱাৰ ৱেষ্টেড ইন বাই আৰ্টিকল টু নাইণ্টি টু এণ্ড টু নাইণ্টি থ্ৰী ভাৰত চৰকাৰে কি সিদ্ধান্ত ল'লে যে আমি ষ্টেটক এজ অফ নাও প্ৰত্যেক বছৰে বদলি থাকে ভাৰত চৰকাৰে এটা সিদ্ধান্ত ল'লে যে আমি এখন ষ্টেটক জি ডি পিৰ ইমান পাৰ্চেণ্ট আমি লোন ল'ব দিম কেপ যে ইমান পাৰ্চেণ্টতকৈ ওপৰত তেওঁলোকে লোন ল'ব নোৱাৰে অসমৰ ক্ষেত্ৰত কি কৰিলে অসমৰ ক্ষেত্ৰত তেওঁলোকে ক'লে যে ডেট জি ডি পি ৰেচিঅ' আমাৰ লোন যিমান হ'ব আৰু জি ডি পি যিমান হ'ব তাৰ থাৰ্টি টু পাৰ্চেণ্টহে আমি লোন ল'ব পাৰিম এটা কণ্ডিশ্যন যে থাৰ্টি টু পাৰ্চেণ্ট অফ দ্য জি ডি পি কেন বি দ্য ট'টেল লোন ট'টেল আউটষ্টেণ্ডিং লোন এই বছৰৰ নহয় সমগ্ৰ লোন মোৰ যিমান টকা আছে ইট কেনট এক্সিড থাৰ্টি টু পাৰ্চেণ্ট অৰুণাচলক ফৰ্টি ফাইভ পাৰ্চেণ্ট দিলে কাৰোবাক ফিফটি পাৰ্চেণ্ট দিলে কাৰোবাক ছিক্সটি পাৰ্চেণ্ট দিলে যিধৰণেই নহওক কিয় প্ৰত্যেকখন ষ্টেটত তেওঁলোকে ফিক্স কৰি দিলে যে ইউ কেন টেক ডিছ মাছ পাৰ্চেণ্টেজ অব দ্য লোন ডেট ইজ নাম্বাৰ ওৱান কণ্ডিশ্যন নাম্বাৰ টু কণ্ডিশ্যন তেওঁলোকে কৰি দিলে যে প্ৰত্যেক বছৰ জি ডি পিত ইমান পাৰ্চেণ্ট তোমালোকে লোন ল'ব পাৰিবা থ্ৰী পাৰ্চেণ্ট প্ৰত্যেক বৰ্তমান কভিডৰ সময়ত ফাইভ পাৰ্চেণ্ট দিছিলে বিভিন্ন স্কীমত আজিৰ দিনত তেওঁলোকে জি ডি পিৰ থ্ৰী পাৰ্চেণ্টেজ আমাক লোন ল'ব দিয়ে আৰু কোনে নটিফাই কৰে ভাৰত চৰকাৰে বাই অফিচিয়েল গেজেট নটিফাই কৰে যে এই বছৰ আমি কিমান লোন ল'ব পাৰোঁ যিটো ইয়াত পেপাৰে পত্ৰ লিখি যে চি এম এ গৰ্ল্ড বেংকৰ পৰা লোন লৈ আহিলে এইটো নহয় লোন কিমান ল'ব পাৰোঁ ডেট ইজ ফিক্স বাই গভমেণ্ট অফ ইণ্ডিয়া এতিয়া এই বছৰ আমি যদি চাব যাওঁ যে আমাৰ ৰাজ্যখনৰ জি ডি পি কিমান যদি আমি জি ডি পি কিমান বুলি গম পাওঁ তেতিয়াহ'লে আমি কিমান টকা লোন ল'ব পাৰোঁ এই কথাটো আমাৰ ফটক কৰি কেলকুলেটৰতে ওলাই যায় এতিয়া এই বছৰ আমাৰ যিটো জি ডি পি আপোনালোকে এতিয়া জি ডি পিৰ ওপৰত অখিল গগৈ ডাঙৰীয়াই কিবা এটা কৈ আছিলে মই পূৰা শুনা নাপালোঁ এতিয়া যদি আপোনালোকে গুগলত মাৰি দিয়ে হোৱাট ইজ দ্য জি ডি পি অফ আছাম ওলাই আহিব ফাইভ লেখ ছিক্সটি ছেভেন থাউজেণ্ড ক্ৰ'ৰ্ছ যোৱা বছৰ আমাৰ জি ডি পি কিমান আছিলে যোৱা বছৰ জি ডি পি আছিলে ফ'ৰ লাখ নাইণ্টি থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছিক্সটি ছিক্স আৰু অহা বছৰ আমাৰ জি ডি পি কিমান হ'ব ছিক্স লাখ ফৰ্টি থ্ৰী থাউজেণ্ড ক্ৰ'ৰ তাৰমানে যিমানে জি ডি পি বাঢ়িব তিনি পাৰ্চেণ্টটো আমাৰ বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আমি যদি নলওঁ আমাৰ ডেভেলপমেণ্ট নহ'ব ভাৰত চৰকাৰে কৈ আছে তোমাক আমি লোন ল'ব দিছোঁ তিনি পাৰ্চেণ্ট আমি যদি লোন ললওঁ আমাৰ ডেভেলপমেণ্ট নহ'ব ছ হোৱাট ইজ দ্য অপশ্যন আজি আমি আমাৰ অসমত আমি সুন্দৰভাৱে আমাৰ বিত্তীয় পৰিচালনা হৈ আছে দুই হাজাৰ ছয়ত পৰা দুই হাজাৰ পোন্ধৰ চনলৈকে চৈধ্য চনলৈকে কংগ্ৰেছ দলে যিমান লোন লৈছিল কোনোবা বছৰ এঘাৰ এহেজাৰ এশ কোনোবা বছৰ পোন্ধৰশ কোনোবা বছৰ চৌব্বিছশ কোনোবা বছৰ সাতাইছশ কোনোবা বছৰ পঁচিছশ কোনোবা বছৰ তিনি হাজাৰ তেৰ চৈধ্যত চাৰি হাজাৰ আমি গোটেই ঘূৰাই দিম কংগ্ৰেছৰ দিনলৈকে অসমে যিমান লোন লৈছিল উই ৰিটাৰ্ণ ছিংগল পইচা এভৰি পইচা উই হেভ ৰিটাৰ্ণ কাৰণ আমাৰ কেপাচিটি বাঢ়ি আছে এই বছৰ আমি যিমান আমাক লোন ল'ব দিছে সেই যদি আমি হিচাপটো চাব যাওঁ ভাৰত চৰকাৰে নটিফাই কৰে যে আমাক ফাইভ লাখ নাই ছিক্সটি ছেভেন থাউজেণ্ড ক'ৰ তিনি পাৰ্চেণ্ট আমাক লোন ল'বৰ কাৰণে তেখেতসকলে আমাক এলাউ কৰিছে আৰু সেইটোৰ লগত আৰু কেইটামান স্কীম লোন ল'ব এলাউ কৰে যে পাৱাৰ ৰিফৰ্ম হ'লে আমি পেঞ্চন ফাণ্ডত কিমান টকা জমা দিছোঁ এই গোটেইবিলাক ঠিক কৰি তেওঁলোকে আমাক এটা কিটি বনাই দিয়ে যে আপোনালোকে ইমান টকা লোন ল'ব পাৰে এতিয়া আমি লোন লম নে নল'ম সেইটো টকা যদি ভাৰত চৰকাৰে কৈছে তুমি ল'ব পাৰা তোমাৰ এইটো কেপাচিটি আছে ইউ কেন টেক ইট আমি ল'মো আমি ঘূৰাই দিম ইয়াতেতো কোনো ইয়াততো কোনো লাজ কৰিবলগীয়া কথা একো নাই এতিয়া আপোনালোকে চাওক যদি লাজ মই কৰিলোহেঁতেন যদি লোনটো অকল অসমে ল'লেহেঁতেন টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰীত পাঞ্জাৱে কিমান কিমান আউটষ্টেণ্ডিং ডিউটছ পাঞ্জাৱৰ টু লেখ নাইণ্টি ছেভেন থাউজেণ্ড ক্ৰৰ্ছ আজি কেৰেলাৰ চিফ মিনিষ্টাৰে ছুপ্ৰিম কোৰ্টত গৈছে যে তেওঁক লোন ল'ব খুলি দিব লাগে ভাৰত চৰকাৰৰ কথা আহিবই নালাগে তেওঁ পিনাৰী বিজয়নে মোক চিঠি লিখিছে যে লোন যিমান ইচ্ছা ষ্টেটক সিমান ল'ব এলাউ কৰিব লাগে অহাকালি মই হাউচত চিঠিখন দি দিম সি ৰ'ট এ লেটাৰটো মি যে আপুনিও ছুপ্ৰিম কোৰ্টত মোক ছাপৰ্ট কৰক যে চেণ্ট্ৰেল গভমেণ্টে কণ্ট্ৰলে কৰিব নালাগে আমি যিমান টকা ইচ্ছা সিমান টকা লোন ল'ব লাগে আমিতো আণ্ডাৰ কণ্ট্ৰল আছো কেৰেলাৰ আজি লোন কিমান আছে তিনি লাখ আঠসত্তৰ হাজাৰ কোটি টকা আৰু তেওঁলোকৰ জি ডি পিৰ কিমান পাৰ্চেণ্ট লোন আছে তেওঁলোকৰ আজি জি ডি পি ৰেচিঅ'ত কেৰেলাৰ লোন আছে থাৰ্টি ছেভেন পইণ্ট এইট ফ'ৰ পাৰ্চেণ্ট তাৰমানে বছৰটোৰ জি ডি পি তেওঁলোকৰ যিমান তাতকৈ ট'টেল আউটষ্টেণ্ডিং লোন তেওঁলোকৰ থাৰ্টি ছেভেন পাৰ্চেণ্ট আছে অৰুণাচলৰ কিমান আছে ফিফটি পাৰ্চেণ্ট আউটষ্টেণ্ডিং লোন আছে যিমান উপাৰ্জন তাৰ আধাই তেওঁলোকৰ লোন আৰু হিমাচল প্ৰদেশৰ কিমান আছে ফৰ্টি ওৱান পাৰ্চেণ্ট কৰ্ণাটকৰ ৰাজস্থানৰ মই কৰ্ণাটকৰ উদাহৰণ দিছোঁ কৰ্ণাটকৰ লোন আছে চাৰি লাখ আঠচল্লিছ হাজাৰ কোটি টকা কোনখন ষ্টেটৰ লোন নাই আপোনালোকে এনেকুৱা কৰিলে যে লোন অসমে লয় অকল তেনেকুৱা পৰিৱেশ এটা বনাই দিলে মই কৈ দিম এতিয়া লোন লোৱাৰ পিছত আপোনালোকে ভাল পাব শুনি যে অসমৰ জি ডি পিৰ লগত লোন হৈছে অনলি টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট এণ্ড লোৱেষ্টৰ ফালত উই আৰ নাম্বাৰ ছেভেন উৰিষ্যা মহাৰাষ্ট্ৰ গুজৰাট কৰ্ণাটকা ছত্তিশগড় ঝাৰখণ্ড অসম এই সাতখন ষ্টেটৰ আটাইতকৈ দেশৰ ভিতৰত কম লোন আছে জি ডি পিৰ লগত ইট ইজ বিল' টুৱেণ্টি থ্ৰী পাৰ্চেণ্ট আৰু আমাৰ ওপৰত কোন কোন আছে তামিলনাডু সাতাইছ পাৰ্চেণ্ট মধ্যপ্ৰদেশ চৌব্বিছ পাৰ্চেণ্ট ত্ৰিপুৰা আঠাইছ পাৰ্চেণ্ট হাৰিয়ানা আঠাইছ পাৰ্চেণ্ট উত্তৰ প্ৰদেশ ঊনত্ৰিছ পাৰ্চেণ্ট অন্ধ্ৰপ্ৰদেশ ঊনত্ৰিছ ৰাজস্থান একত্ৰিছ বিহাৰ তেত্ৰিছ ৱেষ্ট বেংগল থাৰ্টি ফ'ৰ পাৰ্চেণ্ট আৰু মেঘালয়া থাৰ্টি ছেভেন পাৰ্চেণ্ট সৰু ৰাজ্য ফিজিকেলি আছাম ইজ দ্য মষ্ট ৱেল গভৰ্ণ ষ্টেট অধ্যক্ষ মহোদয় যোৱাকালি ইয়াত কোৱা হৈছিল যে আমাৰ বৰয়িঙৰ ৰেভিনিউৰ কিমান পাৰ্চেণ্ট আমাৰ বৰয়িং ছেভেন পইণ্ট ছিক্স পাৰ্চেণ্ট অসমৰ ট'টেল ৰেভিনিউ ৰিচিভ হৈছে এইটি নাইন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি টু ক'ৰ আমি ইণ্টাৰেষ্ট দিওঁ ছিক্স থাউজেণ্ড এইট হাণ্ড্ৰেড ক'ৰ জাষ্ট ছেভেন পাৰ্চেণ্ট তাৰমানে আমাৰ যিমান টকা উপাৰ্জন নিজৰ উপাৰ্জন তাৰ মাত্ৰ আমি সাত পাৰ্চেণ্ট সুদ দিব লাগে এণ্ড দ্য গ'ল্ডেন লিমিট ইজ টেন পাৰ্চেণ্ট উই আৰ মাৰ্কছ বিল' টেন পাৰ্চেণ্ট এতিয়া মোৰ অহা বছৰ জি ডি পি অসমত হ'ব ছিক্স লাখ ফৰ্টি থ্ৰী থাউজেণ্ডকো ফাইভ লাখ ছিক্সটি ছেভেনৰ তিনি পাৰ্চেণ্ট যিমান হৈছিলে ছিক্স লাখ ফৰ্টি থ্ৰী থাউজেণ্ডৰটো তিনি পাৰ্চেণ্ট বাঢ়ি যাব মোৰ ফিজিকেল স্পেচ বাঢ়ে সেইটোতো ষ্টেটখনৰ কাৰণে গৌৰৱৰ কথা না যে হিজ ফিজিকেল স্পেচ ইজ ইনক্ৰিজিং আপোনালোকে কয় ধাৰ কিয় ল'লে আৰে বাবা ল'ব পৰা কেপাচিটি আছে কাৰণেহে লৈছোঁ তোমাৰতো নাই মোৰ আছে মূৰে মূৰে কাৰো লোন নাই কাৰো মূৰত কাৰো লোন নাই অখিল গগৈ চিন্তা কৰিব নালাগে কোনোদিনে বেংকৰ পৰা ক'ৰ নটিছ নাহে আপুনি নিজে লোৱা লোন লোৱাখিনি বেলেগ কথা অধ্যক্ষ মহোদয় আমাৰ অসমত আপোনালোকে চাব যে আমাৰ প্ৰদেশখন এনেকুৱা যে আমি বড়িঙৰ ওপৰতে নিৰ্ভৰশীল নেকি আপোনালোকে এটা নতুন ক'লে যে লাও লোৱা চৰকাৰ ধাৰ লৈ নহয় অধ্যক্ষ মহোদয় অসমৰ ট'টেল বাজেটেৰী এক্সপেণ্ডিচাৰ দুই হাজাৰ বাইছ তেইছত আছিল এক লাখ বিছ হাজাৰ কোটি টকা তাৰে আমি লোন লৈছোঁ মাত্ৰ ঊনৈছ হাজাৰ কোটি টকা তাৰমানে আমাৰ বাজেট চাইজৰ মাত্ৰ ছিক্সটিন পাৰ্চেণ্ট কেমছ ফ্ৰম লোন এইটি ফাইভ পাৰ্চেণ্ট উই পে' ফ্ৰম আৱাৰ পকেট কেৰেলাৰ কিমান কেৰেলাৰ বাজেটত লোনৰ পাৰ্চেণ্টেজ হৈছে থাৰ্টি ছিক্স পাৰ্চেণ্ট তেওঁলোকৰ যদি এক লাখ কোটি টকাৰ বাজেট এক লাখ কোটিৰ বাজেট তাৰ ছয়ত্ৰিছ হাজাৰে ধৰাৰ ধাৰ লোৱা আৰু অসমত যদি এক লাখ হাজাৰ এক লাখ কোটি টকাৰ বাজেট ষোল্ল হাজাৰ কোটি টকা আমি ধাৰ লওঁ আমি ক'ত আছো এইখন অসমক লৈ আপোনালোকে গৌৰৱ কৰক ক'ত কেৰেলা আৰু ক'ত আমি প্ৰলেটৰিয়াত বুৰ্জোৱা আমি থাৰ্টি ছিক্স পাৰ্চেণ্ট বাজেট আমাক ধাৰেদি নহয় গতিকে মনোৰঞ্জন তালুকদাৰ ডাঙৰে ভাষণ দিয়াৰ আগতে মোক লাও লোৱা বুলি কোৱাৰ আগতে আপুনি এটা একজেক্টিভ ঠিক কৰিব লাগিব কেৰেলাৰ কাৰণে বিশেষণীয় বিশেষণ এটা সেইটো কি হ'ব অতি লাও লোৱাটো ভাল শব্দ নহ'ব কিয় পঢ়ু খেদা পঢ়া খেদা কিবা কিবি আছে নহয় তেনেকুৱা এটা ওপৰ লেভেলত যাব লাগিব অধ্যক্ষ মহোদয় অসমে কি কৰিছে অসমে দুটা কাম কৰে আমি লোন ঘূৰাই দিওঁ তাৰ লগত ভৱিষ্যতে যাতে লোন ঘূৰাই দিব পাৰোঁ তাৰ কাৰণে আমি এটা চিংকিং ফাণ্ড কৰোঁ ষ্টেট চিংকিং ফাণ্ডো কৰিছোঁ নেশ্যনেল চিংকিং ফাণ্ডো কৰিছোঁ আৰু সেইকাৰণে আমাৰ বাজেট যোৱা বছৰ এক লাখ বাইছ হাজাৰ কোটি টকা খৰচ কৰিছোঁ এইবাৰ আমি এক লাখ ত্ৰিছ বত্ৰিছ হাজাৰ কোটি টকা খৰচ কৰি লোন সোতৰ ওঠৰ হাজাৰ কোটি টকা ৰেভিনিউ আপোনালোকে যদি অসমৰ আজি ৰেভিনিউ চাব যায় তেতিয়াহ'লে আমি নিজৰ টকা যি আমাৰ নিজৰ যি উপাৰ্জন চেণ্ট্ৰেল গভৰ্ণমেণ্টে এতিয়া কৈছে যে চেণ্ট্ৰেল গভমেণ্টৰ টকা ৰাজ্যৰ ইয়াত একোৱেই নাই অধ্যক্ষ মহোদয় আমাৰ অসমৰ ৰেভিনিউ আজিৰ দিনত আমি আমাৰ ৰেভিনিউ এই মুহূৰ্তলৈকে কয় মদৰ পৰা ৰেভিনিউ নহয় অধ্যক্ষ মহোদয় মদৰ পৰা ৰেভিনিউ আহে মাত্ৰ তিনি হাজাৰ কোটি টকা আৰু অসমৰ ৰেভিনিউ ৰিচিভ হ'ল বাইছ আৰু তেইছত নিৰান্নব্বৈ হাজাৰ কোটি টকা নাইণ্টি নাইন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি টু ক্ৰ'ৰ্ছ ইটছ এ ৰেভিনিউ ৰিচিভ আৱাৰ ৰেভিনিউ ৰিচিভ ইজ নাইণ্টি নাইন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি টু ক্ৰ' ৰুপিজ মই মই ৰেভিনিউ এচেছমেণ্ট ক'ত লজ কৰিছোঁ গেইন কৰিছোঁ ডেটছ এ ডিফাৰেণ্ট থিং আৱাৰ ৰেভিনিউ ৰিচিভ ইজ নাইন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি টু ৰুপিজ নাইণ্টি নাইন থাউজেণ্ড আৰু মদৰ পৰা কিমান আহে সাতাইছশ কোটি তিনি হাজাৰ কোটি টকা এই চৰকাৰখনে অসমক বিত্তীয়ভাৱে শক্তিশালী কৰি লৈ গৈ আছে দুই হাজাৰ পোন্ধৰ চনত বাজেট আছিল বিয়াল্লিছ হাজাৰ কোটি টকা বাজেট এক্সপেণ্ডিচাৰ যোৱা বছৰ আমি বাজেট এক্সপেণ্ডিচাৰ কৰিছো এক লাখ বাইশ হাজাৰ কোটি টকা ইনক্ৰিজ অফ থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্ট টেক্সটো কতো লগোৱা নাই আপোনালোকে কিয় সমালোচনা কৰে মই এইটোও বুজি নাপাওঁ বোলে মই ক'ৰবাত টেক্স লগাইছো ক'ৰবাত নতুনকৈ কিবা কৰিছো না টেক্স লগাইছো না কি কৰিছো সুন্দৰভাৱে সকলোকে আমি অৰুণোদয় দিছোঁ এক লাখ চাকৰি দিছোঁ কিমান চেলেঞ্জ এক লাখ চাকৰি কোনদিনা দিব কওক এই বিধানসভাতে মানে ডেট সময় মই যেন পঞ্জিকা জ্যোতিষীহে জ্যোতিষী চাই পেলাই ক'ব লাগিব যে অমুক তাৰিখে অমুকটো বজাত দিম কিন্তু দিটো দিলো এতিয়া অধ্যক্ষ মহোদয় আপোনালোকে আপোনালোকে অকণমান যদি চিন্তা কৰে তেতিয়াহ'লে আপোনালোকে দেখিব যে আমাৰ এতিয়া ষ্টেট নিজৰ টেক্স নন টেক্স চেয়াৰ অফ চেণ্ট্ৰেল টেক্স আমি অসমে বিত্তীয়ভাৱে এখন যথেষ্ট শক্তিশালী ৰাজ্যত পৰিণত হৈছোঁ অধ্যক্ষ মহোদয় কেইটামান এটা বা দুটা সঁচা কথাৰে মই সামৰণি মাৰিব খুজিছোঁ এটা কথা চিন্তা কৰক আপোনাৰ আপোনালোকে আমাৰ বেংগলত আজিৰ দিনত ডিজেলৰ দাম কিমান এশ ছয় টকা দামটোতো চৰকাৰে নবঢ়ায় ৰিফাইনেৰীয়ে যি দাম দিয়েটো ফিক্স দিয়ে তাৰ ওপৰত টেক্স লগায় বেংগলত এশ ছয় টকা হ'ল পেট্ৰলৰ প্ৰতি লিটাৰৰ দাম পাটনাত কিমান এশ সাত টকা জয়পুৰত কিমান এশ আঠ টকা হায়দৰাবাদত কিমান এশ ন টকা মই বিজেপি কংগ্ৰেছ চবৰ কথা কৈছোঁ সৰ্বহাৰাত কিমান কেৰালাত প্ৰতি লিটাৰ পেট্ৰলৰ দাম এশ ন টকা এতিয়া আহক অসমলৈকে অসমত মই যিমান দূৰ জানো পেট্ৰলৰ দাম হ'ল আঠান্নব্বৈ টকা নাইণ্টি এইট টকা আজি মোৰ ইমান দুৰ্ভাগ্য যে এশ ন টকা পেট্ৰলৰ টেক্স লোৱা চৰকাৰখন ভাল আৰু আমি আঠান্নব্বৈ টকা লোৱা চৰকাৰখন বেয়া চবচেছ ইয়াত একো নাই অখিল গগৈ ডাঙৰীয়া ষ্টেট গেছ হৈ গৈছিল কেলকাতাত তাতে এশ ছয় কোটি এশ ছয় টকা আমি নাইণ্টি এইট ৰুপিজ তাতে অৰুণোদয় দিয়ে পাঁচশ টকা আমি দিওঁ বাৰশ টকা বাৰশ পঞ্চাছ টকা অসম সেইটো পৰ্যায়ত নাই আমি বহুত দূৰ আগবাঢ়ি গ'লো আশী লাখ লোক যোৱা বিজেপি চৰকাৰৰ শাসনকালত দৰিদ্ৰতাৰ পৰা মুক্তি হ'ল অসম এতিয়া গুড গভাৰ্নেন্স সুশাসনৰ উদাহৰণ হল খিলঞ্জীয়াৰ সুৰক্ষাৰ উজ্জ্বল দৃষ্টান্ত হল অসমলৈ বিকাশৰ গংগা নামিলে আজি ইমান দিন ধানৰ মালিকবিলাকে কৃষকক শোষণ কৰিছে চৰকাৰে ধান কিনা আৰম্ভ কৰিলে এতিয়া চৰকাৰে বাইশ টকা দিলে তেওঁলোকে চৌবিশ টকা দিব বাধ্য হৈছে এইখন অসমত এক কোটি গছ পুলি আমি এদিনত লগাই দিলোঁ আন্দোলন কৰাৰ মানসিকতাৰ পৰিৱৰ্তে সাতাইছ লাখ ল'ৰা ছোৱালীয়ে খেল মহাৰণত অংশগ্ৰহণ কৰিলে আৰু কংগ্ৰেছৰ দিনত প্ৰত্যেকটো চাকৰিৰ পিছত হোৱা দুৰ্নীতিৰ আলোচনা সঁচা মিছা মই নকওঁ আজি অসমৰ যুৱক যুৱতীয়ে আস্থা উভতাই পালে প্ৰথমবাৰৰ বাবে কেইদিনমান আগতে মই সৰু উদাহৰণ এটা দিছিলোঁ ইনাথ ৰণোজ পেগু ডাঙৰীয়াক যে আমাৰ সকলো আমি বেয়া দেখোঁ কেইদিনমান আগতে মই ভৱানীপুৰ সমষ্টিত গৈছিলোঁ এখন গাঁৱত চি আৰ পি এফৰ শ্বহীদ হৈছিল শ্বহীদক মাল্য অৰ্পণ কৰি মই গাঁওখনৰ পৰা ওলাই আহিলোঁ স্কুলৰ ল'ৰা ছোৱালীবোৰ বাহিৰত আছিল ৰখালোঁ ছোৱালী এজনীক ধৰি ওচৰত লৈ আহিলোঁ মৰম কৰি মা মাষ্টৰটো নাহে সপাই স্কুলত কাৰণ মোৰো মনটো নিগেটিভ ছোৱালীজনীয়ে উত্তৰ দিলে ছাৰ আপুনি নাজানে চৰকাৰী স্কুলবোৰ এতিয়া বহুত চেঞ্জ হৈ গ'ল ফণী তালুকদাৰে স্কুলখনৰ নামো ক'ব পাৰিব গ'লে নেকি মানে অ আনন্দ বাজাৰত আজি যেতিয়া শিক্ষা সেতু আৰম্ভ হৈছিল আমি নিউজ উলিয়ালো যে মাষ্টৰ গছৰ ওপৰত গৈ পেলাই এটেণ্ডেঞ্চ দিয়ে এতিয়া নিউজবোৰ কেনেকৈ নোহোৱা হৈ গ'ল না কম্পিউটাৰ চেঞ্জ হ'ল না টাৱাৰ চেঞ্জ হ'ল না গছডাল নোহোৱা হ'ল আজিওতো গছৰ ওপৰত উঠি এটেণ্ডেঞ্চ দিব পাৰে আজি কিয় নিদিয়ে সাহসী চৰকাৰ সাহসী সিদ্ধান্ত কিমান পাৰ্চেণ্ট এটেণ্ডেঞ্চ থাকে এতিয়া স্কুলত আজি স্কুলত আৰু শিক্ষক এটেণ্ডেন্স এইটি এইট্টি ফাইভ পাৰ্চেণ্ট কেজুৱেল লিভ মেটাৰ্নিটি লিভৰ পিছতো আজি শিক্ষকৰ এটেণ্ডেঞ্চ ডিজিটেলি জিঅ' ফেন্সিঙৰ পিছত ক'ত দুৰ্নীতি হয় মেডিকেল এডমিশ্যন দুৰ্নীতি নাই ইঞ্জিনিয়াৰিং এডমিশ্যন দুৰ্নীতি নাই চাকৰি দুৰ্নীতি নাই বচুন ধৰা দুৰ্নীতি নাই ক'ৰবাত যদি ট্ৰাইবেলে মাটি পায় তাত আৰু দুৰ্নীতি হোৱা বুলি কোনেও ক'ব নোৱাৰে কোনোবা আগৰৱালা জৈনে মাতি পালেহে দুৰ্নীতি হোৱা বুলি ক'ব দুৰ্গাদা ট্ৰাইবেলে মাতি পালে আৰু দুৰ্নীতিৰ কথাটো থাকিব নেকি সিমানটোতো ক'ব পাৰোঁ বোলে মাইনৰিটিয়ে মাতি পালে কোনোবাই মুৰ্গী খালে লোকেল চিকেন খালে কিবা আহিব পাৰে কিন্তু ট্ৰাইবেলে মাতি পালেতো এইটো আহিব নোৱাৰে আজি ক'ত আছে ইজ অফ ডুইঙত এটা এটাকৈ আজি আমাৰ এপ্লিকেশ্যনবিলাক প্ৰচেছ হয় কম্পিউটাৰতে উত্তৰ পায় পেঞ্চন সকলো ক্ষেত্ৰতে কৰিবলগীয়া বহুত আছে যোৱা তিনিটা বছৰত আমি এটা পৃষ্ঠভূমি নিৰ্মাণ কৰিলো আৰু এতিয়া অসমক কোনেও ধৰি ৰাখিব নোৱাৰে কোনেও ধৰি ৰাখিব নোৱাৰে অসমৰ নতুন প্ৰজন্মই মত সলাই পেলালে যে এইখন অসমক আমি পৰিৱৰ্তন কৰিম ৰিং ৰোডৰ পৰিকল্পনা টানেল কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ গুৱাহাটী এয়াৰপৰ্ট যি বিয়া গুম এয়াৰপোৰ্ট বনি আছে আৰু যি ধৰণে গুৱাহাটীৰ কাম হৈছে ডিব্ৰুগড় যোৰহাট সকলোতে এটাই প্ৰতিচ্ছবি খুনা খুতি নদীৰ ওপৰত দলং কোনোবাই কল্পনা কৰিব পাৰিছিল নেকি মই বিধানসভাত আহ্বান জনাম এই নতুন অসমৰ আৰু নতুন অসম গঢ়াৰ এই মহান আন্দোলনত আপোনালোক সমভাগী হওক ৰাজনীতি আমি কৰিম ৰাজনীতি আমি কৰিম আমি কেনেকৈ কৰিম যে বিজেপিয়ে বসুন্ধৰাত দুই লাখ মাটি দিলে আমি চাৰি লাখ দিম তাৰ ৰাজনীতি হওক আমাৰ কোনো আপত্তি নাই বিজেপিয়ে অৰুণোদয় বাৰশ পঞ্চাছ দিলে আমি চৌব্বিছশ দিম বিজেপিয়ে এক লাখ চাকৰি দিলে মই এক লাখ চাকৰি মই দুই লাখ চাকৰি দিম কিন্তু গাখীৰ নিদিয়া গৰুটোৱে যদি গাখীৰ দিয়া গৰুটোক লাত মাৰিব খোজে সেইটো মালিকে মানিব নেকি কওকচোন এক লাখ চাকৰি মই জীৱনত দি পোৱা নাই মই প্ৰশ্ন সুধিছো পাঁচ লাখ চাকৰি কিয় নিদিয়ে সময় পৰিৱৰ্তন হ'ল আৰু পৰিৱৰ্তিত সময়ৰ লগত আমি অসমখনক আগবঢ়াই নিব লাগিব সকলোৱে সহযোগিতা কৰিব লাগিব আৰু মই ভাবোঁ যে আমি যদি সকলোৱে এবাৰ সহযোগিতাৰ মনোভাৱ লওঁ আমি অসমখনক এক নতুন পৰ্যায়লৈ লৈ যাব পাৰিম আমাৰ লগত কি কাজিয়া আছে ৰাইজেতো আমাক সকলোকে সকলোৱে দিলে একোতো নাই ক'ৰবাত ৰাস্তা এক কিলোমিটাৰ বেছি কম এইটোৱে কাজিয়া ক'ৰবাত দুটা নামঘৰ বেছি কম এইটোৱে কাজিয়া বাকীটো একো কাজিয়া নাই ৰাজনীতি মানুহে কৰিব মানুহে যাক ভোট দিব লাগে ভোট দিব আৰু মইতো আপোনালোকৰ কাৰণে থাৰ্টি ছিক্স পাৰ্চেণ্ট ভোট এৰিয়ে দিছো কিমানে কোনে এৰি দিব থাৰ্টি ছিক্স পাৰ্চেণ্ট এৰি দিছো যে যাওক এইটো আপোনালোকক কোনোবাই কয় মোক ৰাস্তা দিয়া নাই ৰাস্তা বাদ দিয়কচোন থাৰ্টি ছিক্স পাৰ্চেণ্ট ভোটটো এৰি দিছো না ইয়াতকৈ আৰু কি সহায় কৰিব পাৰোঁ আমাতকৈ উদাৰ মানুহ কাকো বিচাৰি নে কব কেতিয়াবা কংগ্ৰেছৰ পৰা ইউ ডি এফে ভাষণ শুনিছিলে যে যক চব মাইনৰিটি ভোট আপোনালোকৰ আমি কেম্পেইন কৰিব নাযাওঁ শুনিছিলে নেকি কিছুমান বাহিৰৰ মানুহে নাজানে মোক মিয়া বুলি কলে বেয়া পায় যে মিয়াসকলক শ্বেয়াৰমেন আলী ডাঙৰে আজি হাউচতে কৈছে যে আমি মিয়া বুলি হয় নহয় সন্মান সূচক কথা এটা মানে অধিবাসী মুছলমানসকলে বেলেগ শব্দ ব্যৱহাৰ কৰাতকৈ মিয়াটো ব্যৱহাৰ কৰিলে ভাল পায় মিয়া ইজ এপ্ৰোপিয়েট চ' এইটোতো আজি আমাৰ গোটেই বিশেষকৈ অল ইণ্ডিয়া পেপাৰৰ মানুহবিলাকে এইটো বুজি ল'ব লাগে কি আছামে মিয়া চবকা এক বহুতহি ছাপৰ্টিভ ডেফিনেশ্যন হে আছাম ইমিগ্ৰেণ্ট মুছলিম লোক মিয়া বোলনেছে খাৰ নহি পাতেহে মিয়া বোলনেছে অ' আপনে আপকো सम्मानित महसूस करता है, तो है।, प्रेड़े प्रेड़े, है? वो आप लोग कहां आए थे आप लोग तो दूसरा धर्म में था ना মুখ্যমন্ত্রী মহাদমান আলী ডাঙরিয়ার ব্যক্তিগত মন্তব্য হবেন কারণ হি ইজ নট অথরাইজ বাই দ্য অল ইমিগ্রেন্ট মুসলিম অপিনিয়ন আমি এটা আপনার আসু নাই নাতীয় অভিবর্তন এখন পাট টু রিপ্রেজেন্টার মুসলিম আমাৰতো চেঙাৰ বিধায়কৰ ঘৰতে মিয়া কবিতা লিখা মানুহো আছে হয় নহয় নিজেও লিখে মিয়া কবিতা

সন্মানীয় বিধায়ক আশ্ৰা ফুলে নিজে কলে ডাঙৰীয়াই নিজে কলে যে মই মোৰ পৰিচয়টো মিয়া বুলি দিম ক্লিয়াৰ মিয়া কবিতাই লিখে খালি মই কওঁ অসমীয়াটো ভাঙিছো কি নিলিখিবি নিজাকৈ কিবা এটা লিখ বুলি এইটো বেলেগ কথা কিন্তু অসমত সেইটো আৰু বেলেগ শুনক শুনক ছাৰ মানুহ এজনৰ পৰিচয় কেইবাটাও হব পাৰে আমি এজন ভাৰতীয় আমি এজন অসমীয়া তাৰপিছত উণ্ট আচ্ছা হ'ব আছে এইটো বিষয়ে আমি কেতিয়াবা ভাবো এইটো নিজৰ নিজৰ মইতো ভাবো যে হাউচত এটা প্ৰস্তাৱে আহিব লাগে যে অধিবাসী মুছলমানসকলক আমি কি বুলি মাতিব লাগে এইটো চেৰমানদাই এটা আনিব পাৰে মহা সন্মানীয় বিধায়ক কাৰণ নহলে আমাৰে কষ্ট হয় মই কবাৰ মিয়া বুলি কৈ দিওঁ মোক এই নেশ্যনেল ৰিপৰ্টাৰ বিলাকে আপ মিয়া বুল দিয়াহে মিয়ে বোলে ইয়াৰ কিয় বোলতে আছাম মে মিয়া বুল নেছে লোক মোচটো আচ্ছা পাতে আপলোক ইহাৰ খাৰ পাতেহে বাংলাদেশী সংযুক্ত বাংলাদেশী কোৱাতকৈ মিয়া প্লিজাৰ্লিজ ৰাভা গাৰো বড়ো মিচিং মৰাণ মটক অল আৰ এছামিছ মি আলোচ মিছো লাইক দিছ বট বট এনেকুৱা ক'ব লাগিব মৰাণ মটক ৰাভা গাৰো বড়ো মিচিং ইকুৱেলি ইকুৱেলি মি আ অলছো হাইট টু মইতো অসমীয়া কবৰ কাৰণে ৰখি আছো যোনদিনাখন আজমল চাহাবে হুইপ দি দিব যে চব ঘৰত দুটা বাচ্ছা হব লাগে সেইদিনাখনে মই কৈ দিম এইবোৰ চব অসমীয়া আজি আপোনালোকৰ ধুবুৰীত ৰিজাল্ট কি হয় মই নাজানো মইতো তাত নাই মই নাজানো কিন্তু তথাপিতো আজমল চাহাব অসমীয়া অসমত জানে যে মুছলমান সমাজৰ ভিতৰত তেওঁ এজন বৰিষ্ঠ ব্যক্তি বয়সৰ ফালৰ পৰা পাণ্ডিত্য চব আছে এবাৰ যদি ইউ ডি এফে আৰম্ভ কৰি দিয়ে নহয় যে অসমত মুছলমানৰ সন্তান দুটা হব লাগে মই ভাবো তেতিয়া আৰু কোনেও আপোনালোকক অসমীয়া নহয় বুলি নকয় সৰু এটা কথা আজমল চাহ যি কাম কৰিছে মই মুখ্যমন্ত্ৰীৰ পৰা সেইটোৱে বিচাৰো শিক্ষাৰ ক্ষেত্ৰত আজি নাই নাই অসমত ধন্যবাদ এটা দিব লাগে নহয়

অখিল গগৈ ডাঙৰীয়া মই এটা কৰিব লাগিছিল নহয় যে মই সাম্প্ৰদায়িক নহয় বুলি গতিকে তেওঁলোকক সময় দি দিলো যাতে মই সাম্প্ৰদায়িক নহয় বুলি প্ৰুফ হৈ যায় নহলে মই আকৌ এইটোৱে কৈ থলেহেঁতেন নহয় যে এওঁৰ দৰে সাম্প্ৰদায়িক মুখ্যমন্ত্ৰী কোনো নাই বুলি গতিকে আজি মই বুজাই দিলো যে মই সাম্প্ৰদায়িক নহয় মোৰ অন্তৰখন যত থাকিব লাগে তাত আছে আমাৰ আমাৰ ৰচিদ মণ্ডলৰ লগতো আছে আশাফুল ডাঙৰীয়াৰ লগতো আছে খালী ডিফাৰেন্স অফ অপিনিয়ন আছে কেইটামান কথাত আমি সংশোধন বিচাৰোঁ ইমান মাননীয় মুখ্যমন্ত্ৰীৰ অন্তৰখন কাৰ লগত আছে আপোনাৰ লগত আছে আকৌ বৰাক উপত্যকাৰ লগত আছে যি নহওক অধ্যক্ষ মহোদয় মই সদনত এটা ৰিকুৱেষ্ট কৰিম ভৱিষ্যতৰ কাৰণে তাৰপিছত মই সামৰণি মাৰিম অসমে বহুত বহুত নতুন উদাহৰণ নতুন গৰিমা আমি প্ৰস্তুত কৰিছো ৰাজ্যপালৰ ভাষণক বয়কট নকৰি বা তেওঁক প্লে কাৰ্ড নেদেখুৱাকৈ বেলেগ কিবা এটা আমি প্ৰতিবাদ ল'ব পাৰোঁ নেকি এইটো অসমৰ কাৰণে এটা উজ্জ্বল দৃষ্টান্ত হ'ব কাৰণ পাৰ্লিয়ামেণ্টতো কোনেও নকৰে এই বিষয়টো মই বিৰোধী দলপতি ডাঙৰীয়াক লোকসভা নিৰ্বাচন হৈ যাব ৰাজনীতিও কম থাকিব তাৰ পিছত বিষয়টো বিবেচনা কৰাৰ কাৰণে মই অনুৰোধ জনাম কোনো সৰু নহয় তাৰ পিছত লাগিলে ৰাজ্যপালৰ জৰিয়তে মুখ্যমন্ত্ৰীক যি কয় কৈ থাকক কোনো আপত্তি নাই কেইটামান আমি উজ্জ্বল সিদ্ধান্ত কৰিব পাৰোঁ অধ্যক্ষ মহোদয় সমালোচনাই আমাক শক্তিশালী কৰে আৰু আপোনালোকে যিখিনি সমালোচনা আৰু সমালোচনাৰ মাজত যিখিনি পৰামৰ্শ দিলে সেই গোটেইখিনি আমি অধ্যয়ন কৰিম আৰু যিখিনি গঠনমূলক সমালোচনা গঠনমূলক পৰামৰ্শ এই গোটেইখিনি আমি একেলগে গ্ৰহণ কৰিম এটা মোৰ সৰু অনুৰোধ আছে কেইদিনমান পিছৰ পৰা আমি অসমত এটা নতুন কাৰ্যসূচী আৰম্ভ কৰিম যে হাইস্কুলবিলাক নতুনকৈ নৱ নিৰ্মাণ কৰা ইংলিছ স্কুলবিলাক ইমান ভাল আমাৰ প্ৰভিন্সিয়েল হাই স্কুলবিলাক সেই ধৰণৰ পুৰণা কনষ্ট্ৰাকশ্যন আছিলে আমি আঠ কোটি আঠ কোটি টকাকৈ দি এইবাৰ প্ৰত্যেক সমষ্টিতে ইভেন অপজিশ্যনৰ সমষ্টিটো আমি কোনো অন্যায় কৰা নাই দুখনকৈ স্কুল আমি দিছোঁ আমাৰ ট'টেল কিমান হৈ যাব টু ওৱান টুৱেণ্টি ছিক্স ওৱান টুৱেণ্টি ছিক্স টু দুশ বাৱন্ন অহা বছৰ আৰু দুখনকৈ স্কুল আমি দিব চেষ্টা কৰিম এই দুটা তিনিটা বছৰত আমি যদি সকলোৱে মিলি স্কুলখিনি আমি যদি ঠিক কৰিব পাৰোঁ আমাৰ বহুত এটা ডাঙৰ অৱদান হ'ব শিক্ষাটো প্ৰত্যেক সমষ্টিত যাতে ভাল হয় তাৰ কাৰণে বিধায়কসকলে যিমান আমাক পৰামৰ্শ দিয়ে আমি তাক গ্ৰহণ কৰিম কথা নাই ইউনিফৰ্মৰ ওপৰত আপোনালোকক মিড ডে মিল ইউনিফৰ্ম স্কুলবিলাক আপোনালোকৰ ভিজিট এইখিনি আপোনালোকে অলপ চাওক শিক্ষকৰ ক্ষেত্ৰত ময়ো এইটো স্বীকাৰ কৰিম যে চৰ অঞ্চলত শিক্ষক থাকিব নোখোজে আমি দিয়াৰ পিছত তাৰ কাৰণে হোষ্টেলৰ কথাবিলাকো আছে আমি আলোচনা কৰিম আৰু মই ভাবোঁ যে আমি সকলোৱে মিলি আমি এখন সুন্দৰ অসমৰ ৰাস্তাত লৈ যাব পাৰিম আৰু আপোনালোকে এইটো কথা নিশ্চিত থাকিব যে যিদিনাখন অসমৰ মুখ্যমন্ত্ৰী মই নাথাকিম সিদিনাখন মোৰ লগত কোনো হেলিকপ্তাৰ নাথাকিম কিন্তু অসমৰ মুখ্যমন্ত্ৰী যোনেই নহওক কিয় আমাৰ ৰাজ্যত সামাজিক ইমান সমস্যা আছে মুখ্যমন্ত্ৰীজন যদি প্ৰতি মাহত এবাৰ উজনিত এবাৰ বৰাক উপত্যকাত এবাৰ নামনি অসম এবাৰ উত্তৰ অসম যিমানে ভ্ৰমণ কৰিব পাৰে সমস্যাবিলাক নোহোৱা হৈ যায় আৰু এই যে হেলিকপ্টাৰো আছে মন্ত্ৰীজনেও লৈ যায় স্পীকাৰজনেও লৈ যায় ৰাজ্যপালকো আমি দিওঁ আৰু ভাৰতৰ পৰা অহা কেন্দ্ৰীয় মন্ত্ৰীজনকো আমি দি দিওঁ মইনো কেইদিন উঠো মবিলিটিটো অকল মবিলিটিও নহয় মন্ত্ৰীসকলকো আমি মবিলিটি মানকাচাৰতে আমাৰ কোনো মন্ত্ৰী আগত নগৈছিল আৰু আমাৰ যোৱাও নহয় কাৰণ তাত আমি ইলেকশ্যনো নিজি এতিয়া মই অন্তত মন্ত্ৰীজনক কওঁ যে নহয় হেলিকপ্টাৰখনে আছে মানকাচাৰত আপুনি যাওক এবাৰ আৰু যোৱাবাৰ আপোনালোকে কেবিনে আমি এক জানুৱাৰীৰ ৰিপৰ্ট দিওঁতে দেখিছে যে কিমান মন্ত্ৰীসকলৰ মবিলিটি বাঢ়িছে এজন মন্ত্ৰী এটা বছৰত ৰঞ্জিত দাস পীযুষ হাজৰিকা কেশৱ মহন্ত বিমলৱা ৰণোজ পেগু সকলোৱে প্ৰত্যেকখন জিলাতে এটা বছৰত এবাৰ হ'লেও গৈছে মইতো অসমত তেইছ বছৰে হ'ল মন্ত্ৰী থকা আজি তেইছ চন হ'ল নেকি অঁ একৈছ বছৰ হ'ল গতিকে একৈছ বিছ বছৰ হ'ল কোনো মন্ত্ৰী ইমান জিলাত ঘূৰা নাছিল প্ৰথমতে কেবিনেট কৰোঁতে আপত্তি হৈছিল এতিয়াতো কেবিনেট মাতিব আহে মানুহে জিলাত যে আমাৰ জিলাত কেবিনেট কৰক এইবাৰ আমি কেবিনেট গাঁৱত কৰিম গাঁৱতে ৰাতিও থাকিম অহা বাৰ তাৰিখে মই এখন গাঁৱত থাকিম লোকসভা নিৰ্বাচনৰ পিছত অলপ মন্ত্ৰীকেইজনে শুনি ভালেই পালে ভয়ে পালে মই নাজানো যে লোকসভা নিৰ্বাচনৰ পিছত আমি একোখন গাঁৱত কেবিনেট কৰিম নামঘৰত কেবিনেট কৰিম আৰু ৰাতি গাঁওখনতে থাকিম আমি অসমক এটা নতুন পৰ্যায়লৈ লৈ যাব খুজিছোঁ ভাবিব নোৱাৰা এটা পৰ্যায় ইনক্লুচিভ ছচাইটি সকলোৰে মৰম সকলোৰে মাজত সমস্যা নোহোৱা আৰু আপোনালোকে মোক ক্ৰেডিট দিব নিদিব নাজানো একৈছ বাইছ তেইছত যাত্ৰা অসমৰ মাজেদি গ'ল কিন্তু জয় শ্ৰীৰাম ধোনীৰ মাজতো কোনো সংঘৰ্ষ নোহোৱাকৈ যাত্ৰা পাৰ হৈ গ'ল ইনস্পাইট অফ দ্য প্ৰভুকেশ্যন ইনস্পাইট অফ দ্য প্ৰভুকেশ্যন মই বিৰোধী দলপতি ডাঙৰীয়াক এটা অনুৰোধ কৰিম মোক কোনো ৰাজনীতি বুলি ভাবিব নালাগে যেতিয়া ইমান ডাঙৰ নেতা আহে স্থান কাল সময় বাইছ জানুৱাৰ বাইছ ফেব্ৰুৱাৰী দিনটো অসম ভ্ৰমণৰ কাৰণে ল'ব নালাগিছিল এটলিষ্ট হি শ্বুড হেভ এভইডেড টুৱেণ্টি ছেকেণ্ড ফেব্ৰুৱাৰী

एंड हमें अच्छा से संभाल के वो दिन पार किया कोई एक जगह में सत्र में पांच हजार लोग राम मंदिर का प्रतिष्ठा देखने आएगा बैठेगा और वही सत्र में अगर वो व्यक्ति वो दिन जाते हैं जो राम मंदिर का इनविटेशन को अस्वीकार करने वाला व्यक्ति वही दिन वो सत्र में जाने मांगते थे तो कॉन्फ्लिक्ट होना तो स्वाभाविक था हमें स्ट्रांग गवर्नेंस दिखाना थे, था हमें सुशासन करना था और हमने सुशासन का एक झलक दिखाया और अगली बार आसाम आएगा तो और बड़ा झलक दिखाऊंगा यह भी मेरा कमिटमेंट है बहुत बहुत धन्यवाद धन्यवाद माननीय सदस्य माननीय सदस्य श्री रूपक শৰ্মাই উত্থাপন কৰা ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক প্ৰস্তাৱ সম্পৰ্কত সংশোধনীৰ বাবে চাৰিখন সংশোধনী প্ৰস্তাৱ জাননী পোৱা হৈছিলে আৰু সদনত তিনিখন উত্থাপন হয় প্ৰথম সংশোধনী আমাৰ মাননীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতৰ সহযোগীসকলৰ পৰা পাইছিলে গতিকে আপুনি অলপ কিবা ক'বও খুজিছে আৰু ইয়াৰ পিছত উঠাব নে কি কৰিব মাননীয় অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী মহোদয়ে যথেষ্ট দীঘলীয়া এশ পোন্ধৰ মিনিট বক্তব্য ৰাখিলে আৰু তেখেতে তিৰান্নব্বৈ মিনিট সময়ত ক'লে এতিয়া কেইটামান সঁচা কথা কওঁ মই আগৰখিনি মিছা বুলি কোৱা নাই তেখেতৰ বক্তব্যটোৱে মোক কৈছোঁ মোদয় তেখেতে বাৰম্বাৰ এটা কথা উলিয়াইছে নেলিৰ ঘটনাৰ কথা যিটো আমাৰ অসমৰ ইতিহাসৰ বেয়া ঘটনা আমি পাহৰিব বিচাৰোঁ ওঠৰ ফেব্ৰুৱাৰীত যিটো হৈছিল এটা সময়ত আৰু এই ঘটনাটো হোৱাৰ বাবে তেখেতে আমাৰ দলক দোষাৰোপ কৰি আছে মাননীয় অধ্যক্ষ মহোদয় প্ৰতিবাদ কৰিলে নহব মহোদয় নালাগে মহোদয় মই যেতিয়া লোকসভাত যুৱা মানুহ আপুনি সোনকালে কৰিব লাগে মহোদয় সদনক ডিষ্টাৰ্জ দিবলৈ ৰখা হৈছে এওঁৰ ডিছকুৱালিফিকেশ্যন প্ৰচিডিং সোনকালে শেষ হব লাগে মোদয় উনিশশো ছিয়ানব্বই সনত যেটা কেন্দ্র লোকসভাত বাজপেয়ী সরকার পতন হয়েছিল সেই দিন একটা কথা হৈছিল যে নেলিৰ ঘটনাৰ সময়ত বাজপেয়ী ডাঙৰীয়াই অসমলৈ আহি এটা কথা কৈছিল মই ইংৰাজীত উদ্ধিটি দিম ইমেজিন ইফ দে হেড এণ্টাৰ্ড পাঞ্জাৱ পিপুল উড হেভ ডেল্ট উইথ ডেম হাৰ্চলি এণ্ড উড চব ডেম ইন টু পিচেছ এণ্ড থ্ৰোন ডেম অৰ্থাৎ যদি এনেকৈ কোনোবা সন্দেহজনক মানুহ পাঞ্জাৱলৈ আহিলে হয় সেই মানুহখিনিক কচুকতা দিয়া গ'ল হয় আৰু তেওঁলোকক নৈত প্ৰৱাহ কৰি দিয়া হ'ল হয় এনেকুৱা ধৰণৰ উত্তেজনামূলক বক্তব্যৰ পিছত নেলিৰ ঘটনা হৈছিল আৰু মই নাজানো আমাক কংগ্ৰেছ চৰকাৰে কি কাৰণত সেই সময়ত টেৱাৰী কমিশ্যনৰ ৰিপৰ্টটো উলিয়াই নিদিলে যে কি নহওক এইবিলাক কথা মহোদয় ইজনে সিজনক বোকা ছটিয়াই এতিয়া পৰিৱেশটো নষ্ট কৰি থাকিব নালাগে সেই গতিকে আমি যিটো মুখ্যমন্ত্ৰী মহোদয়ে কৈছে আগুৱাই যাব লাগে আমি আগুৱাই যাব লাগিব কিন্তু মহোদয় বাৰেপাটি ন্যায় যাত্ৰা যিটো আমাৰ অসমত হৈছিল সেইটো আমাৰ নেতাসকলে অসমৰ পৰিস্থিতি বেয়া কৰিবলৈ আহিছিল বুলি কোৱা হৈছে সেই কথাটো একেবাৰে অসত্য তেনেকুৱা কোনো কথা নহয় আমাৰ সেই যাত্ৰা মণিপুৰৰ পৰা আৰম্ভ কৰা হৈছিল য'ত প্ৰধানমন্ত্ৰীয়ে ন দহ মাহৰ পিছতো মণিপুৰ ভ্ৰমণ কৰা নাই তাত আৰম্ভ কৰি অসম আহিবই লাগিব যেতিয়া মণিপুৰ নাগালেণ্ডখন পাৰ হ'ব সেই গতিকে এইবাৰ গাড়ী দি যাত্ৰা হৈছিল সেই গতিকে এনেকুৱা এটা তাৰিখ হৈছিল এইটো কোনো পূৰ্ব পৰিকল্পিত নহয় সেই কথাখিনি মই ক'ব বিচাৰোঁ যিটো মহোদয় ধাৰৰ মই আৰু বিশেষ নকওঁ মুখ্যমন্ত্ৰী মহোদয় বহুতখিনি কথা কৈছে আমি যিখিনি কথা কৈছোঁ প্ৰকৃততে তেখেতসকলে যিখিনি প্ৰতিশ্ৰুতি দিছিল আমি যিখিনি পঢ়িবলৈ পাইছিলোঁ আৰু তাৰ যেনেধৰণে হৈছে তাৰ ওপৰতহে আমি মন্তব্য দিছিলোঁ আমি কোনো নিজে সাজি অনা কথা তাত নাই সেই গতিকে এইখিনি কথা গঠনমূলকভাৱে ধৰিব লাগে সেইটো মোৰ অনুৰোধ যিটো এনকাউণ্টাৰৰ কথা কৈছে যে ড্ৰাগছ হয় ড্ৰাগছৰ বিৰুদ্ধে যিমান হৈছে বাল্য বিবাহৰ ভাল কথা এইখিনি কাৰো কোনো এটা বিশেষ গোষ্ঠীৰ প্ৰতি হ'ব নালাগে কিন্তু মহোদয় এনকাউণ্টাৰ নহয় লাগিলে ফাঁচি দি দিয়া হওক সেয়া আইনসন্মতভাৱে ভাৰতীয় সংবিধানিক ব্যৱস্থা ভাৰতীয় আইন ব্যৱস্থা অনুসৰি হওক তাতো আমি সমৰ্থন জনাম কিন্তু যদিহে এক্সট্ৰা জুডিচিয়েল কিলিং হয় যিটো আইনসংগত নহয় সেইটো প্ৰতিবাদ কৰাটো আমাৰ দায়িত্ব মহোদয় সেই গতিকে সেইটো প্ৰতিবাদ কৰিছোঁ অন্য কোনো কথা নাই আমি ড্ৰাগছ ব্যৱসায়ীৰ লগত নাই বাল্য ব্যৱহাৰকাৰীৰ লগত নাই সেই কথাটো মই শাসক পক্ষক জনাব বিচাৰিছোঁ ঠিক তেনেকৈ মহোদয় সমালোচনাখিনি শক্তিশালী গঠনমূলকভাৱেই আমি কৰিবলৈ যত্ন কৰিছোঁ আৰু বাকী যিখিনি চৰকাৰে প্ৰতিশ্ৰুতি দিছে আমি প্ৰতিশ্ৰুতি পূৰণ হোৱা নাই বুলিহে এই সংশোধনী প্ৰস্তাৱত সংশোধনী দিবলৈ কৈছোঁ সেই গতিকে এইখিনি যদি তেখেতসকলে প্ৰতিশ্ৰুতি দিয়ে তেতিয়াহ'লে এনেকুৱা অসুবিধা নহ'ব ধন্যবাদ এটা বিতর্ক নাই আর হয় গেল দুটা বহক বহক ইয়ার কোনো কিবা নাই